Greetings, aspirants. Welcome to Aspirants 101, where we learn, we teach, and you conquer. Bola, aji olap basic news ase, dudinor news ase. So, tumaloke glimpses dekhi sa, thumbnail dekhi sa, aji ki most important news. Eta ase tumar 15 Finance Commissioner pra, eta ase Moody's Outlook, ki bada amar India downgrade kori se, aru eta ase amar Nature pra, Macau, hoy ne? So, bola, Bhagwanor naam lolo, then we'll proceed. Hey, Bhagwan. So, help us keep your grace almighty. So let us start. Yes, wa glimpses sailo ki ki ase 15 finance commission food poisoning sector eta mane ki eta tumi gom paba ki ki important news ase amare Macau then virtual healthcare Cannes film festival Cipremi RIC trial trail meet to enuka thono news ke endowment fund IMA ulese so bola ekhini ami news details of so let us move to the first day first amar ki important Days and events, right? So let's see what are the important days. Kiki moto miss hoise ba kiki ahi ase kiki ami palon koru. So World Hydrography Day. So World Hydrography kitia manu ami 21st June ot ami ki manu World Hydrography Day. Hoy na? Ar World Hydrography Day re bar theme ki autonomous technologies. Bas amar imane janibo lage 21 June World Hydrography Day aru theme ki autonomous technologies. So eta sailo olop information kene बहुत कम है एबलक ऑर्गेनाइजेशन न्यूज सो एबलक ऑर्गेनाइजेशन अब इम्पोर्टेंट हो जाए यूएन होता है यूएन तो होता है आमी तो साइज है ना सो एबलक अब कम क्या है ना तो इकाने एबलक इम्पोर्टेंट और हाइड्रोग्राफी है ना जो ब्लू इकोनॉमी रिलेटेड दैट इज इम्पोर्टेंट सो किमान मेंबर स्टेट আছে আমার 93 मेंबर स्टेट और কিটা হতে আইএস হ্যাজ বিন হোস্টেড বাই প্রিন্সিপালটি অফ মোনাকো সিন্স দ্য ক্রিয়েশন অফ দ্য অর্গানাইজেশন ইন 1921 অ মোনাকো পর মনত পড়িলে মই তোমালোকক মোনাকো ন মোনাকো ক্যাপিটাল কি কৈছিল মোনাকো ক্যাপিটাল ঠিকই আছে মন্টি কার্লো মন্টি কার্লো কিন্তু কারেন্সি মই তোমালোকক রবত কৈছিল ন একচুয়ালি এটা ভুল হয় কারেন্সি রবত নহয় আগতে আছিল এটা ইউরো হয় হ্যাঁ মনত রাখিবা ইউরোপিয়ান ইউনিয়নের পার্ট নহয় মোনাকো বাট তথাপিও মোনাকো কারেন্সি ইউরো এটা পুরা কনফার্ম হয় মোনাকো মন্টি কার্লো ক্যাপিটাল আর কারেন্সি কি ইউরো আর ওয়ার্ল্ড অ্যাথলেটিক যোনটো হয় তার হেডকোয়ার্টার কোন আছে মোনাকো আছে এয়া সেক্রেটারি জেনারেল সাইলোয়া সেক্রেটারি জেনারেল মিস্টার মাথায়াস জোনাস এতিয়া 21 জুনত ইন্টারন্যাশনাল ডে অফ দ্য সেলিব্রেশন অফ দ্য সলস্টিস 21 জুন ইন্টারন্যাশনাল ডে অফ দ্য সেলিব্রেশন অফ দ্য সলস্টিস 21 জুন ইয়াৰে কো থিম নাই সো আমাৰ কাৰণে কামটো ইজি হৈ গ'ল ন কো থিম নাই আকো 23 জুন ইন্টারন্যাশনাল উইডোজ ডে 23 জুন ইজ ইন্টারন্যাশনাল উইডোজ ডে আকো পাবলিক সার্ভিস ডে উইডোজ ডে আৰু ইউনাইটেড নেচন পাবলিক সার্ভিস ডে আৰু ইজন Antonio Guterres, ma koi thakun no, Mr. Antonio Guterres, he belongs from Portugal, he is the Secretary General of the UN, whose headquarters is in New York. Our World Bank or IMF kono se Washington DC. Hey, aru eta ki ase Olympic Day. Olympic Day, 23rd June ami Olympic Day manu. Eta sailo Thomas Bach, ha, eto important. Actually, iman newsot nahe no. So Thomas Bach, President of the IOC since 10 September, iman nalage. Mota ami gom pabo lage. 23rd aru eta day ki hoi gol Olympic Day. Hoy na? Tar pisot Thomas Bach is the President of the International Olympic Committee. Ako IOC mane Indian Oil Corporation hoy. Bote mistake koi nidiba kintu. This is International Olympic Committee. All of facts ailo. 1892 form hoisil. Hoy na? And International Olympic Committee created on On a winter for establishment, it all about a hero. International Olympic was created on 23rd June 1894. 23 June 1894. Olympic Athens in modern era opened the Athens in Ito. Modern era Olympic Kitty was the bottom. First Olympic game modern era Kitty was the 6th April 1896. Ito Motor Kibade, the International Olympic was created on Ito. 23 June 1894 এটা মোস্ট ইম্পর্টেন্ট হৈ গ'ল তাৰপৰা ফার্স্ট মডার্ন অলিম্পিকছ কেতিয়া হৈছিল অলিম্পিকছ তো বহুত দিনৰ পৰা হৈছে বাট মডার্ন কেতিয়া হৈছিল এথেন্সত হৈছিল ন প্ৰথম 6 এপ্ৰিল 1896 এতিয়া অলিম্পিক চাৰ্টাৰ দুটা ইম্পর্টেন্ট বস্তু আছে এটা হ'ল অলিম্পিক চাৰ্টাৰ আৰু এটা দা ইন্টারন্যাশনাল অলিম্পিক কমিটি এইবিলাক তোমালোকে পঢ়ি ল'বা পিডিএফ মোৰ দিয়া থাকে ন তোমালোকে গুজনে ৰেগুলাৰ সবা গম পোৱাই পিডিএফ দিয়া থাকে এইবিলাক অলপ পঢ়িবা কাৰণ এইবিলাক কি হয় এইবিলাক তোমালোকৰ ব্লুপ্ৰিন্ট হয় ব্লুপ্রিন্ট বুলি যাক কয় মেইন বস্তু এইবিলাক ইন্টিগ্রেট সার্কিট আইসি নিচিনা কাম করে কারণ এনেকুৱা নলেজ তুমি বেলেগত বিচাৰিলে ইমান টাইম কিয় ওয়েস্ট করা তোমার ডিপ সাইড দি আছে ন বৰিয়াকে পঢ়া চান্সেস আর কোয়েশ্চনস উইল কাম
সো ৱাই টু গেম্বল উইথ ইয়ৰ লাইফ, নিজৰ গেম্বল কেৰিয়াৰৰ লগত আৰু লাইফৰ লগত কিন্তু গেম্বল নকৰিবা, গম পাইছা? সেইকাৰণে মই বাৰে বাৰে কওঁ, অপৰ্চুনিটি নক এট ইয়ৰ ডোৰ অনলি ওৱান্স, ইউ হেভ টু গ্ৰাস্প ইট বিফৰ ইট গ'জ টু সামৱান আদাৰ্ছ ডোৰ, হয় নাই? এয়া অলিম্পিক চাৰ্টাৰটো পঢ়িবা, কনচেপ্ট ফ্ৰীডম, এইবিলাক আহে কিন্তু, বাইল চাইলজ আহে, কোনে বনাই বাইল এইবিলাক আহিব কিন্তু দেই, এইপিছত নক'বা মোক যে ছাৰে নপঢ়ালে, এইটো হৈ গ'ল অলিম্পিক কমিটি, অঁ এয়া চাই লোৱা দেই, ডাইঅচি মেম্বাৰ নেচাৰেল ইণ্টাৰপ্ৰেচন, অঁ ঠিক আছে, যিমান আছে পঢ়ি ল'বা এইবিলাক, আৰু এইটো এটা ফাৰ্ষ্ট এডিশ্যন অফ পাব্লিক ইন অলিম্পিক চাৰ্টাৰ 1908, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট, পঢ়ি ল'বা। এতিয়া লেট আছ মুভ টু দ্য নেশ্যনেল নিউজ। এতিয়া নিউ অপৰ্চুনিটিজ অপেনিং আপ ইন ফুড প্ৰচেচিং চেক্টৰ, হয় নাই? ফুড প্ৰচেচিং চেক্টৰ মানে কি? প্ৰচেছ ফুড মানে কি? জেনেৰেলি হোৱাট ডু ইউ মিন বাই প্ৰচেছ ফুড? ফুড প্ৰচেচিং মানে কি? বস্তুটো আমি প্ৰক্যুৰ কৰি বেলেগ মানুহৰ খাবৰ কাৰণে পেকেটিং কৰি দিয়া হ'ল, হয় নাই? সেইটো কয় জেনেৰেলি ইন জেনেৰেল টাৰ্মছ ইজ কল্ড প্ৰক্যুৰমেণ্ট, হয় নাই? ফুড প্ৰচেচিং তো কোন হয়? মেইনলি যেন চাৱা, ইউনিয়ন এফ পি আই মিনিষ্টাৰ হৰমিত সিং কৌৰ বাদল, তেওঁৰ কনষ্টিটুৱেঞ্চি কি? ভাটিণ্ডা, ভাটিণ্ডা পঞ্জাৱ। হিমৰত সিং কৌৰ বাদল লঞ্চ দ্য ফুড প্ৰচেচিং এডিশ্যন অফ দ্য এক্সক্লুচিভ ইনভেষ্টমেণ্ট ফৰাম বাই ইনভেষ্ট ইণ্ডিয়া। ইনভেষ্ট ইণ্ডিয়া বুলি প্ৰগ্ৰেম এটা আছে, ইয়াৰ বিষয়ে অলপ পঢ়িবা, দ্য নেশ্যনেল ইনভেষ্টমেণ্ট প্ৰমোশ্যন এণ্ড ফেচিলিটেশ্যন এজেঞ্চি অফ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। এতিয়া ইউনিয়ন মিনিষ্টাৰ ইনফৰ্ম পাৰ্টিছিপেট, এটা মেইন ইম্পৰ্টেণ্ট কি মই তোমাক কৈ দিছোঁ, এম্পাৱাৰ্ড গ্ৰুপ অফ ছেক্ৰেটাৰিজ, মই পঢ়াইছোঁ, প্লেলিষ্ট আছে চেক কৰি ল'বা, এম্পাৱাৰ্ড গ্ৰুপ অফ ছেক্ৰেটাৰিজ PDF আছে চেক কৰিবা বা প্লেলিষ্টত চাবা, পঢ়াইছোঁ, প্ৰজেক্ট ডেভেলপমেণ্ট চেল পঢ়াইছোঁ, এইবিলাক বহুত ইম্পৰ্টেণ্ট হয় ফৰ দ্য আপকামিং এক্সামিনেশ্যন, কাৰণ তোমালোকে COVID-19 লাগি নাথাকিবা, আকৌ COVID-19 চব বস্তু COVID-19 নাহে, মেক্সিমাম 2-3 মাৰ্কছ উইল কাম ফ্ৰম COVID-19, ওৱান দে মে আস্ক ফ্ৰম কি অৰিজিন অফ দ্য ভাইৰাছ, DNA ছিকুৱেঞ্চিং কি হয় এইবিলাক সুধিব পাৰে, নেক্সট কোনোবাই কিবা বনালে ইমান অৰ্গেনাইজেশ্যনে কিবা দিলে সুধিব পাৰে, এণ্ড হোৱাট ইজ দ্য ৰিমিডিয়েল ড্ৰাগ গিভেন, হোৱাট ইজ দ্য লেটেষ্ট ষ্টেজ, কোনে এপ্ৰুভেল দিছে, দে কেন আস্ক দিছ, 2-3 মাৰ্কছ মেক্সিমাম ফ্ৰম COVID-19। এইটো নহবা যে সব তোমাৰ কি SARS-CoV-2 ইজ দ্য ভাইৰাছ, ৰাইট, হুইচ ইজ জেনেটিকেলি ইভল্ভ চিন্স উহান, উহানত যোনটো হৈছিলে ডিচেম্বৰ জানুৱাৰী, ইট হেজ জেনেটিকেলি ইভল্ভ, আকৌ এলিছা টেষ্ট, দেন কি কওঁ মই, RT-PCR, এইবিলাক পঢ়িবা কি হয় কি নাই, মই বাৰে বাৰে কৈছোঁ, দেন কি কওঁ, ৰেমডেচিভিৰ, ডেক্সামিথাছন, হাইড্ৰক্সি ক্লৰকুইন ছালফেট, এইবিলাক পঢ়িবা, তাৰপৰা ফেভিফ্লু যোৱাকালি পঢ়াইছোঁ, হয় নাই, হেটেৰ' গ্লেনমাৰ্ক ফাৰ্মাচিউটিকেলছ, এইবিলাক পঢ়িবা, আৰু আমাৰ এইটো এইজন আমাৰ অসমৰ হয়, চ' এইজন মিনিষ্টাৰ অফ ষ্টেট মিষ্টাৰ ৰামেশ্বৰ তেলী, কনষ্টিটুৱেঞ্চি কি হয় তেওঁ ডিব্ৰুগড়ৰ পৰা হয়। The next news, IIT Delhi, United Nations to offer research-based solution to storage supply of food grains. Actually, tumar storage to main problem hoy. Amar farmer to bostu bilak ki, eblak so perishable hoy na, crop. Hoy na, eblak perishable hoy na. Farmer bilak to problem no, ki cold storage lage hoy na, transportation at cold storage lage, farmer bilak to problem hoy no, ki kana bostu bilak, jodi ami storage at bhalke cold storage ate, minimum temperature nera kore, ta ki hobo, beya hoy jabon na. Temperature bahi gole bostu bilak ki hoy, beya hoy jay, obvious kotha hoy na. তো আমাৰ কি কৰিব লাগে, আমাৰ মেইন গভৰ্ণমেণ্টে এটা স্কিম আছে, স্কিমটোৰ নাম তোমালোকে আজি বিচাৰিবা, গভৰ্ণমেণ্টে কৈছে যে এইটো স্কিম হ'ব লাগে, জেনেৰেলি মই বাৰে বাৰে কওঁ, এচেঞ্চিয়েল কমিউনিটিজ এক্ট 1955 এমেণ্ড হৈছে, পঢ়া নতুন কি কি ৰুল আহিলে তাতে, আৰু এচেঞ্চিয়েল কমিউনিটিজৰ বাকী কি কমাই দিলে, আগতে আলু পিঁয়াজ এইবিলাক কি কৰিছিলে, আলু পিঁয়াজ এইবিলাক ক'ত আছিলে, এচেঞ্চিয়েল কমিউনিটিজ এক্ট মানে প্ৰাইচবিলাক চৰকাৰে ফিক্স কৰে, কিন্তু এতিয়া কি হ'ব, এতিয়া চৰকাৰে ফিক্স নকৰে, প্ৰাইভেট প্লেয়াৰ্ছ কেন কাম ইন টু দেট, উলিয়াই দিলে, তাৰপিছত আৰু এটা কৈছিলে যে এটা এমবিট PAN কিবা কৈছিলে, পটেটো টমেটো অনিয়ন কিবা কৈছিলে নহয়, কোনবোৰ ফুড কিবা চব পঢ়িবা, এইবিলাক এইবিলাক মই এতিয়া ইমান নুবুজাওঁ, বুজালে বহুত হৈ যাব, তোমালোকে নিজৰ তোমালোকৰ মই এটা ডেভেলপ এটা কৰিব বিচাৰিছোঁ, এটা ট্ৰিক তোমালোকৰ আণ্ডাৰত, কি তোমালোকে মোৰ কথা শুনি মই বস্তুবিলাক তোমালোকক কীৱৰ্ড দিলোঁ, এইবিলাক চাৰ্চ কৰা, নিজে পঢ়া, তেতিয়া তোমালোকৰ নলেজ বাঢ়িব। দ্য ইউনাইটেড নেশ্যনছ ৱৰ্ল্ড ফুড প্ৰগ্ৰেম ক'ত আছে, হেডকোৱাৰ্টাৰ ক'ত আছে, ৱেৰ ইজ দ্য হেডকোৱাৰ্টাৰ, অবভিয়াছলি ৰোম, হয় নাই, ৰোম, তাৰপিছত FAO ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন ক'ত আছে, ৰোমত, কোন হয় মেইন, কিউ অক্টোবৰ 1945ত ফৰ্মেশ্যন, আৰু 16 অক্টোবৰ কি হয় ৱৰ্ল্ড ফুড ডে, মনত ৰাখিবা, যেনেকে 7 এপ্ৰিল ৱৰ্ল্ড হেলথ ডে, হয় নাই, 7 মাৰ্চ কি হোমৱৰ্ক, 7 মাৰ্চ কি হয় এটা ইণ্ডিয়ান লগৰ ৰিলেটেড চাবা, দ্য ইউনিয়ন এইটো হৈ গ'ল, IIT হেভ কলাবৰেট টু ডেভেলপ ইনোভেটিভ চলিউচন ফৰ দ্য গভৰ্ণমেণ্ট ফুড চেফটি নেটছ থ্ৰু অপাৰেশ্যনছ ৰিচাৰ্চ, দ্য ইনষ্টিটিউট ইনফৰ্ম, দ্য কলাবৰেশ্যন এইমছ টু ছাপৰ্ট গভৰ্ণমেণ্ট ইন এচিভিং ফুড এণ্ড নিউট্ৰিশ্যন ছিকিউৰিটি টাৰ্গেট,
ফুড এন্ড নিউট্রিশনটা করে আমার ইম্পর্টেন্ট কি হল, পোষণ অভিযান, পোষণ অভিযান, পোষণ অভিযান। তারপর ইয়ার অফ পালসেস, কোনটোক ইয়ার অফ পালসেস ডেজিগনেট কৰিছে, পঢ়িবা এইবিলাক। মই তোমালোকক কিবোর্ড দি দিছো, নিজে পঢ়িবা যিমান পাৰো, মই কৈ দিম। বাট যোনে মোৰ প্ৰথমৰ ফলো কৰিছে, মই কেনেকৈ ধৰণে পঢ়াওঁ, সব ইনফৰ্মেশ্যন সদায় দিয়া মোৰ কাৰণে পচিবল নহয়। প্লেলিষ্ট মই পিছফালে সদায় লগাই দিওঁ, চাবা চাবা চাবা, ঠিক আছে, প্লেলিষ্টটো চোৱা, সময় নোপোৱা। পিডিএফটো মই শ্বেয়াৰ কৰিছোঁ ন, সদায় পিডিএফটো শ্বেয়াৰ কৰিছোঁ ন, লিংক পিডিএফৰ পৰা লোৱা, পঢ়িবা। সো লেট আছ প্ৰচিড। এতিয়া ৱৰ্ল্ড ফুড প্ৰগ্ৰেমৰ চিফ কোন, হি ইজ ডেভিড বিছলি। ডেভিড বিছলি নিউজত নাহে কিন্তু ইম্পৰ্টেণ্ট হয়, নিউজত এওঁ বেছিকৈ নাহে, সেইকাৰণে যোনবিলাক মানুহ পাৰ্চনেলিটি নিউজত বেছিকৈ নাহে, দেট আৰ মষ্ট ইম্পৰ্টেণ্ট। এক্সামিনাৰটো আমাৰ নিচিনা ন, এইটো পইণ্ট অফ ভিউ হবে ন। ফাৰ্ষ্ট 2020 ভাৰ্চুৱেল হেল্থ কেয়াৰ এণ্ড হাইজিন এক্সপ' ফাৰ্ষ্ট 2020ৰ ভাৰ্চুৱেল হেল্থ কেয়াৰ এণ্ড হাইজিন এক্সপ' কোনে, মিনিষ্টাৰ অফ ষ্টেট ফৰ শ্বিপিং কোন, মনসুখ মাণ্ডাভিয়া, হি ইজ এ ৰাজ্যসভা এম পি ফ্ৰম গুজৰাট, গুজৰাট। গুজৰাটৰ গভৰ্ণৰ কোন, আচাৰ্য দেৱব্ৰত। তাৰপিছত চিফ মিনিষ্টাৰ কোন হয়, চিফ মিনিষ্টাৰ বিজয় ৰূপানী, বিজয় ৰূপানী ইজ দ্য চিফ মিনিষ্টাৰ এণ্ড গভৰ্ণৰ ইজ আচাৰ্য দেৱব্ৰত। এণ্ড মনসুখলাল মাণ্ডাভিয়া কি হয়, মিনিষ্ট্ৰী অফ শ্বিপিং, জলৰাণী বিভাগ বুলি কয় ন হিন্দীত, আৰু হি ইজ দ্য ৰাজ্যসভা এম পি ফ্ৰম গুজৰাট। ইনাগুৰেটেড, তেওঁ মনসুখলাল মাণ্ডাভিয়া কি কৰিলে, ইনাগুৰেট কৰিলে হেল্থ এণ্ড ফাৰ্ষ্ট ভাৰ্চুৱেল হেল্থ এণ্ড হাইজিন এক্সপ' 2020। ইক' চিষ্টেম ইজ বিল্ড ফৰ ছেল্ফ ৰিলায়েণ্ট ইণ্ডিয়া, অভিয়াছলি কৈ থাকে ছেল্ফ ৰিলায়েণ্ট ইণ্ডিয়া, নাও ইট ৱাজ মেড ফৰ ইণ্ডিয়া, নাও মেড ফৰ দ্য ৱৰ্ল্ড, হয় নাই। দ্য ইউনিক এক্সিবিশ্যন এইমছ টু গিভ এ বুষ্ট টু হাইজিন এণ্টিবায়'টিক অৰ্গেনাইজ বাই, কোনে হেল্প কৰিছে, ফিকি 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 এফ এল অ, কোনোবা আমাৰ অসমৰ ইলেক্ট হৈছে ন, জাহ্নৱী ফুকন, মনত পৰিছে নে কিবা, ডাজ ইট ৰিং এ বেল টু ইউ, বাল্ক এইবিলাক পঢ়িবা, এইবিলাক ড্ৰাগ বাল্ক ড্ৰাগ পাৰ্কছ আৰু মেডিকেল ডিভাইচ পাৰ্ক, আত্মনিৰ্ভৰ ভাৰত অলপ পঢ়িবা কি আছে কি নাই। এতিয়া ফিকি বিষয়ে ইষ্টাব্লিছিল 1927, ফিকিয়ে বহুত ইম্পৰ্টেণ্ট ৰোল প্লে কৰে, ইণ্ডাষ্ট্ৰিয়েল অৰ্গেনাইজেশ্যন হয় ন, সেইটো কাৰণে তোমালোকে অলপ পঢ়িবা কেনেকুৱা ধৰণৰ কি আছে কি নাই ফিকি। বহুত ফিকি কোন, সংগীতা ৰেড্ডি, হয় নাই, এয়া চোৱা সংগীতা ৰেড্ডি প্ৰেচিডেণ্ট আৰু উদয় শংকৰ ছিনিয়ৰ ভাইচ প্ৰেচিডেণ্ট, আৰু জাহ্নৱী ফুকন ফিকি এফ এল অ, ফিকি এফ এল অ কেতিয়া ফৰ্ম হৈছিলে, 1983, হেডকোৱাৰ্টাৰ ইজ অল আৰ ইন নিউ দিল্লী। জেনেৰেলি অৰ্গেনাইজেশ্যনবিলাকৰ আৰু মিনিষ্ট্ৰীবিলাকৰ অৰ্গেনাইজ হেডকোৱাৰ্টাৰ ক'ত থাকে, যোনবিলাক ইম্পৰ্টেণ্ট হয় তাৰো থাকে নিউ দিল্লী। চ' জাহ্নৱী ফুকন মৰ্ত কিবা, চি ইজ দ্য প্ৰেচিডেণ্ট অফ ফিকি এফ এল অ, ফিকি লেডিজ অৰ্গেনাইজেশ্যন, আৰু সংগীতা ৰেড্ডি হ'ল অকল ফিকি, হয় নাই। আৰু কি ক'লোঁ মই, লেডিজ অৰ্গেনাইজেশ্যন কেতিয়া ফৰ্ম হৈছিলে, 1983, আৰু ফিকি কেতিয়া ফৰ্ম হৈছিলে, 1927। আকৌ ভাৰ্চুৱেল ইণ্ডিয়া পেভিলিয়নে কেনছ ফিল্ম মাৰ্কেট, ফিল্ম মাৰ্কেট মানে কি, এইটো মাৰ্কেট কি হয়, এটা মাৰ্কেট হয়, মাৰ্কেটটোৱে কি কৰে, প্ৰডিউচাৰ্ছ ডিষ্ট্ৰিবিউটাৰ্ছ এইবিলাকক এটা কি প্লেটফৰ্ম দিয়ে, যাতে তেওঁলোক চবেই তাতে মিল হ'ব পাৰে, সেইটোৱে। এইটো কেনছ ফিল্ম ফেষ্টিভেল নহয়, এইটো কেনছ ফিল্ম মাৰ্কেট, চবকে লগ লগাই দিছে, যাতে চবেই মিলি কিনে বিজনেছ অফ, তোমাৰ মুভিখন তুমি ফ্ৰান্সত ৰিলিজ কৰিবা, কিবা এটা তোমালোকক লাগিব ন, তুমি ধৰা প্ৰডিউচাৰ ডিষ্ট্ৰিবিউটাৰ লাগিব নাই, তোমাক ডিষ্ট্ৰিবিউচন ৰাইট লাগিব নাই, সেনেকুৱা কথা। ইণ্ডিয়াৰ পাৰ্টিচিপেশ্যন এট কেনছ ফিল্ম ফেষ্টিভেল বিগেন অন মনডে উইথ দ্য, কোনে কৰিলে, কোনে কৰিলে, মিনিষ্টাৰ অফ ইনফৰ্মেশ্যন এণ্ড ব্ৰডকাষ্টিং আই এন বি, কোন হয়, প্ৰকাশ জাৱড়েকাৰ, হি ইজ ৰাজ্যসভা এম পি ফ্ৰম ৱেৰ, মহাৰাষ্ট্ৰ, মহাৰাষ্ট্ৰ। তেওঁৰ ওচৰত আৰু কি কি আছে, এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ, হয় নাই, আৰু কি আছে, হেভি এণ্ড পাব্লিক এণ্টাৰপ্ৰাইজেছ, তেওঁৰ ওচৰত তিনিটা পৰ্টফলিঅ' আছে মোৰ ৰাখিবা, এইটো ইমান ফাৰ্ষ্ট ইম্পৰ্টেণ্ট। এইটো চোৱা, দুখন মুভি আমাৰ ইণ্ডিয়াৰ, নামটো মোৰ ৰাখা, মাই ঘাট ক্ৰাইম নাম্বাৰ 103/200 মাৰাঠী হয়, মাই ঘাট 103/200 মাৰাঠী, এণ্ড হেলাৰো গুজৰাটী, হেলাৰো কি নেশ্যনেল এৱাৰ্ড চাবা কোনে কোনে কি জিকিছে, হেলাৰো গুজৰাটী, এই দুখন মুভি তাতে গৈছে। ফিল্ম বজাৰ, ইন আনাদাৰ ফাৰ্ষ্ট ফিল্ম বজাৰ ফিচাৰিং এট কেনছ ৱেন ৱেৰিন এন ডি এফ চি ফিল্ম বজাৰ ইজ পাৰ্টনাৰিং উইথ ৰাজু, ইন আনাদাৰ ফাৰ্ষ্ট ফিল্ম বজাৰ, ফিল্ম বজাৰ ইজ ফিচাৰিং এট কেনছ, যদি কয় হুইচ বজাৰ হেড ফিচাৰ এট কেনছ, নাম দি দিব মাৰ্চ ডু ফিল্মছ, মাৰ্চ ডু ফিল্মছ, তেনে তোমাৰ আনচাৰ কি হ'ব, ফিল্ম বজাৰ। এন এছ টি, এতিয়া চোৱা
ইমান তোমালোকে চাব নালাগে, কি কি চাব লাগে মই তোমালোকক হাইলাইট কৰি দিছো। এতিয়া ইনফৰমেশ্যন এণ্ড ব্ৰডকাষ্টিং ছেক্ৰেটাৰী কোন হয়? অমিত খাৰে, তেওঁ বহুতত যায় খাৰে। এতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অতুল কুমাৰ তিৱাৰী কি হয়? এডিশ্যনেল ছেক্ৰেটাৰী, মিনিষ্টাৰ অফ INB। সো ছেক্ৰেটাৰী অমিত খাৰে ইনফৰমেশ্যন ব্ৰডকাষ্টিং, তাৰপিছত অতুল কুমাৰ তিৱাৰী কি হয়? এডিশ্যনেল ছেক্ৰেটাৰী। এতিয়া চোৱা TCA কল্যাণী জইণ্ট ছেক্ৰেটাৰী মিনিষ্টাৰ অফ INB, এইবিলাক ফিল্ম চোৱা TCA কল্যাণী এইবিলাক সোধে কিন্তু। তাৰপিছতে চোৱা মিনিষ্টাৰ কনচুলাৰ এম্বেচি শ্ৰীলা দত্তা কুমাৰ, মিনিষ্ট সব ইম্পৰ্টেণ্ট হৈ যায়। কোন কৈছে? প্ৰসূন যোশী, প্ৰসূন যোশীৰ লিষ্ট এয়া এম্বেচি অফ ইণ্ডিয়া টু ফ্ৰান্স। কনচুলাৰ মিনিষ্টাৰ কোন হয়? শ্ৰীলা দত্তা কুমাৰ ফ্ৰান্সৰ, হয় নাই? আৰু এইটো ক'ত আছে? এইটো জেনেৰেলি ফ্ৰান্সত আছে। কেইনছ এটা জেগা হয় যোন যোন ফ্ৰান্সত থাকে। কাংনা ৰাণাৱত যাব, সব যাব, চাবা। এতিয়া এতিয়া বহুত একচুৱেলি মেইন হয় কি, মেইন হয় ৰেমডেচিভিৰ। মেইন কি হয়? মেইন ড্ৰাগ হয় ৰেমডেচিভিৰ, আৰু এইবিলাকে ৰেমডেচিভিৰত ভেৰিয়েণ্ট হয়, যেনেকৈ চিপ্লাছ এণ্টিভাইৰেল ড্ৰাগ, চিপ্ৰিমিন জইণ্টছ, ফেভিফ্লু। মই পঢ়াইছিলোঁ ন হিটাৰাছ ফেভিফ্লু লাষ্ট লেকচাৰ, সেইটো হয় কোভি ফ'ৰ, এটা কোভি ফ'ৰ ওলাইছিলে, এইটো মই পঢ়াইছোঁ টু ট্ৰিট ক'ভিড 19 ইনফেকশ্যন। এইটো ৰেমডেচিভিৰ হেপেন্স টু বি দ্য অনলি ওৱান USFDA এপ্ৰুভড ইমাৰ্জেঞ্চি ইউজ অথৰাইজেশ্যন ট্ৰিটমেণ্ট ফৰ এডাল্টছ এণ্ড চিলড্ৰেন হস্পিটেলাইজ উইথ ছাছপেক্টেড অৰ লেবৰেটৰী কনফাৰ্ম কৰোনা ভাইৰাছ ইনফেকশ্যন। মানে ৰেমডেচিভিৰটোৱে দিব লাগে, HCQটো বেন হৈ আছে এতিয়া, হা HCQ নহয়। এতিয়া জেনেৰেলি ৰেমডেচিভিৰ দিয়ে, নট HCQ, নট HCQ। মেজৰ ফাৰ্মা চিপ্লা লিমিটেড হেজ এনাউন্স দ্য লঞ্চ অফ কাৰ হয়? এইটো কাৰ হয়? চিপ্লা এইটো হয় কাৰ হয়? চিপ্ৰেমি কাৰ হয়, উলিব পাৰে। ফেভিফ্লু কাৰ হয়? ফেভিফ্লু, ফেভিফ্লু কাৰ হয়? ফেভিফ্লু ৱাজ হিটেৰো ন, হিটেৰো। চিপ্লাৰ কি হয়? চিপ্লাৰ হয় চিপ্ৰেমি। দ্য নিউ ড্ৰাগ উইল বি চল এণ্ড অ ব্ৰেড ৰেম চিপ্ৰেমি। ৰেমডেচিভিৰ এয়ে চোৱা এণ্টিভাইৰেল ড্ৰাগ, ৰেমডেচিভিৰ ইমাৰ্জেঞ্চি ট্ৰিটমেণ্ট অফ ৰেমডেচিভিৰ মৰ ৰাখিব। ডেক্সামিথাছন, বাৰে বাৰে কৈছোঁ, ৰেমডেচিভিৰ হাইড্ৰক্সিক্লোৰোকুইন সালফেট, ডেক্সামিথাছন ইম্পৰ্টেণ্ট। জেনেটিক ছিকুৱেঞ্চিং, জেনেটিক মেপিং, স্পাইক প্ৰটিন কেনেকৈ কাম কৰে, হাউ মেনি প্ৰটিনছ আৰ দেয়াৰ ইন আৰ বডি, হাউ চাৰ্চ ইউবিটি ভাইৰাছ ৱৰ্কছ, ইট এণ্টাৰ্ছ ইন টু আৰ বডি, কেনেকৈ প্ৰটিন ফৰ্ম কৰে, কেনেকৈ স্পাইক কি হয়, স্পাইক কেনেকৈ তাতে প্ৰটিন কেনেকৈ কি হয়, এইবিলাক পঢ়িবা। এয়া ফেভিফ্লু কাৰ আছিলে? গ্লেনমাৰ্কৰ। আৰু হিটাৰছ কি? কোভি ফ'ৰ। অফ লেভেল এপ্লিকেশ্যন, আচ্ছা মই লাষ্ট হেৰিত ক'লো নেকি কিবা উল্টা? আচ্ছা আচ্ছা, ফেভিফ্লুটো হিটাৰৰ নহয় হা, কি যে হৈছে, ক্ষমা কৰিব, ভুল হৈ যায় কেতিয়াবা, বাট ৰেক্টিফাই কৰি লওঁ ন, সেইটোৱে মেইন ইম্পৰ্টেণ্ট, ৰেক্টিফিকেশ্যনটো। এতিয়া চোৱা চিপ্লা এণ্টিভাইৰেল ড্ৰাগ, চিপ্ৰেমি ইজ দ্য লেটেষ্ট টু জইন গ্লেনমাৰ্ক, ফেভিফ্লু এণ্ড হিটাৰছ, কোভি ফ'ৰ, ঠিক আছে। অফ লেভেল এপ্লিকেশ্যন অফ ইমিউনোমডুলেটৰ কি হয়? এইটো ইমিউনোমডুলেটৰ টকিলিজুমাব, এইটো কি হয়? ইমিউনোমডুলেটৰ টকিলিজুমাব এইটো কি হয়? এইটো চাবা এইটো কি হয়, ঠিক আছে। এণ্ড কোভেলেণ্ট প্লাজমা থেৰাপি, প্লাজমা থেৰাপিও কি হয়, অলপ পঢ়িবা, ঠিক আছে। বাকী নোৱাৰিলেতো মই আছোৱেই ন, তোমালোকে পঢ়িবা। RCRIC মানে ৰাছিয়া ইণ্ডিয়া চাইনা ট্ৰাইলেটেৰেল ফাইনেন্স মিনিষ্টাৰ্ছ মিট, ইণ্ডিয়া ষ্ট্ৰেছেছ অন নীড টু ৰেচপেক্ট প্ৰিন্সিপলছ অফ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ, কি কাৰণে ইণ্টাৰনেশ্যনেল ৰিলেশ্যন বেয়া হৈ আছে ন, নেপালৰ লগত বেয়া হৈ আছে, চাইনাৰ লগত বেয়া হৈ আছে, লাইন অফ একচুৱেল কণ্ট্ৰল। নেপালে কি কৰিছে? লিম্পিয়াধুৰা, কালাপানী আৰু লিপু লেক উত্তৰাখণ্ডৰ পৃথোৰাগড়ত আছে, তাহাঁতি কি কৈছে যে সেইটো একৰ্ডিং টু দ্য নিউ মেপ অফ নেপাল, সেইটো একচুৱেলি তাহাঁতৰ তাতে পৰে, কিন্তু হিষ্টৰিকেল স্পীকিং ডেট ৱাজ ইন ইণ্ডিয়া চিন্স ৱেন, চিন্স দ্য 1850s। সেইটো নেপাল গভৰ্ণমেণ্টে একচেপ্টো কৰিছিলে, তাৰপিছত কি হয়, কে পি অলিৰ বা কি হ'ল, চাবা কে পি অলি কোন হয়, কে পি অলি ইজ দ্য প্ৰাইম মিনিষ্টাৰ, আৰু বিদ্যাদেৱী ভাণ্ডাৰী ইজ দ্য প্ৰেচিডেণ্ট অফ নেপাল, নেপাল কাঠমাণ্ডু ৰূপী। নেপালত কি আছে, চাৰ্কৰ, চাৰ্ক নহয় চৰি, চাৰ্ক, চাৰ্ক চাউথ এছিয়া ৰিজন, অঁ চাৰ্কৰ তোমাৰ হেডকোৱাৰ্টাৰ আছে ক'ত, কাঠমাণ্ডুত। এছ জয়শংকৰ, এছ জয়শংকৰ কোন হয়, এছ জয়শংকৰ উইল হোল্ড টক্স অন টিউজডে টু দ্য ভিডিঅ' কনফাৰেন্স, তেওঁ কি, এছ জয়শংকৰ এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ হয়, তেওঁ কৰ ৰাজ্যসভা MP ফ্ৰম গুজৰাট, হয় নাই? আৰু চাইনিজ কাউণ্টাৰ পাৰ্ট মানে কোন, চাইনিজ কাউণ্টাৰ পাৰ্ট কোন, মানে চাইনিজ ফাইনেন্স মিনিষ্টাৰ কোন হয়, ৱাং ই, এইবিলাক সুধিব পাৰে, নেম দ্য চাইনিজ ফাইনেন্স মিনিষ্টাৰ, ৱাং ই, আৰু
ৰাছিয়ান কাউণ্টাৰ পাৰ্ট সার্গি লেভৰভ। সার্গি লেভৰভে এটা কমেণ্ট কৰিছে, সেইকাৰণে সার্গি লেভৰভ ইম্পৰ্টেণ্ট হৈ গ'ল। কিন্তু সার্গি লেভৰভ কৈছে আৰু কিবা, এইটো ইমান জানিব নালাগে। এইটো ৰাছিয়ান, তেওঁ কৈছে যে ইণ্ডিয়া চাইনা ডোণ্ট নিড এনি হেল্প। কোনে কৈছে? ফৰেন মিনিষ্টাৰ কোন হয়? এফ এম মানে কি ফৰেন মিনিষ্টাৰ, ফৰেন মিনিষ্টাৰ কোন হয়? সার্জি লেভৰভ। তো ৱেংগি সার্জি লেভৰভৰ এছ জয়শংকৰ আমাৰ ইম্পৰ্টেণ্ট হ'ব। এয়া ৰাছিয়ান এম্বেচাডৰ অফ টু ইণ্ডিয়া কোন হয়? নিকোলে কুদাশেভ। ৰাছিয়ান এম্বেচাডৰ টু ইণ্ডিয়া ইজ নিকোলে কুদাশেভ, এইটো মনত ৰাখা। আকৌ আমাৰ ডিফেন্স মিনিষ্টাৰ ৰাজনাথ সিং গৈছে ন 75th পেৰেডত ভাগ ল'বলে, টু চেলিব্ৰেট ৱাট? টু চেলিব্ৰেট ৰাছিয়াছ উইন অফ আ ভিক্ট্ৰি অফ আ 75th ইয়াৰ অফ ভিক্ট্ৰি অফ আ জাৰ্মানী ইন দা ৱৰ্ল্ড ৱাৰ টু। এতিয়া 2000 crore এলট হ'ল, কোনে এলট কৰিলে? বাই পি এম কেয়াৰ ফাণ্ড। পি এম কেয়াৰ ফাণ্ড আৰ টি আই আণ্ডাৰত নাহে, আৰ টি আই এক্ট 2005 আণ্ডাৰত নাহে। সুধিব পাৰে ৱেন ৱাজ দা আৰ টি আই এক্ট এষ্টাব্লিছড, ইট ৱাজ আৰ টি আই এক্ট অফ 2005, আৰু পি এম কেয়াৰ ফাণ্ড আৰ টি আই এক্টৰ আণ্ডাৰত নাহে। কি কাৰণে? দিছ ইজ নট আ ৱাট, দিছ ইজ নট আ অৰ্গেনাইজেশ্যন, ডেটছ ৱাই। কি যে 50,000 ভেণ্টিলেটাৰ টু গভৰ্মেণ্ট ৰান কোভিড হস্পিটেলছ, পি এম কেয়াৰ মেড ইন ইণ্ডিয়া ভেণ্টিলেটাৰ। চোৱা, পি এম কেয়াৰ মেড ইন ইণ্ডিয়া ভেণ্টিলেটাৰ, কিন্তু দেই বাহিৰৰ পৰা নহয়, মেড ইন ইণ্ডিয়া ভেণ্টিলেটাৰ এলোকেটেড। আৰু 1000 crore ইন এডিশ্যন, মানে 3000 crore টকা দিলে, 2000 crore কি দিলে? ক'ত দিলে? 2000 crore দিলে মেড ইন ইণ্ডিয়া ভেণ্টিলেটাৰ্ছৰ কাৰণে কোভিড হস্পিটেল। 1000 crore টকা ক'ত দিলে? ক'ত দিলে? ফৰ দ্য ৱেলফেয়াৰ অফ মাইগ্ৰেণ্ট লেবাৰাৰ্ছ, এইটো ইমান লাগে। এই চাওক, মেনুফেকচাৰ্ড বাই 30,000 ভেণ্টিলেটাৰ ক'ৰ পৰা মেনুফেকচাৰ? ভাৰত ইলেক্ট্ৰনিক্স লিমিটেড, হয় নাই? বি ই এল, ভাৰত ইলেক্ট্ৰনিক্স লিমিটেড। ইমান জানিব নালাগে, এইবিলাক চাই লাৰ্জ পৰ্চন দা এলোকেটেড, ইমান জানিব নালাগে। আৰু পি এম কেয়াৰ্ছ ফাণ্ড, পি এম কেয়াৰ্ছ ফাণ্ডৰ ফুল নাম কি? প্ৰাইম মিনিষ্টাৰ্ছ প্ৰাইম মিনিষ্টাৰ চিটিজেন এচিষ্টেণ্ট এণ্ড ৰিলিফ ইন ইমাৰজেঞ্চি চিটুৱেশ্যন ফাণ্ড। প্ৰাইম মিনিষ্টাৰ চিটিজেন এচিষ্টেণ্ট এণ্ড ৰিলিফ ইন ইমাৰজেঞ্চি চিটুৱেশ্যন ফাণ্ড, এইটো আণ্ডাৰটেক, এইটো গম পাব নালাগে, হয় নাই? এটা ষ্টেট ফাণ্ডো আছে, এটা ষ্টেট ফাণ্ডো আছে। সেই ষ্টেট ফাণ্ডটো কি হয় চাবা এবাৰ। এয়া চিফ মিনিষ্টাৰ ইজ দ্য এক্স অফিচিয়েল চেয়াৰমেন অফ দ্য পি এম কেয়াৰ্ছ ফাণ্ড, হয় নাই? আৰু কোন আছে এক্স অফিচিয়েল ট্ৰাষ্টিজ? কোন হয়? ডিফেন্স মিনিষ্টাৰ, হোম এফেয়াৰ্ছ, ফাইনান্স। ডিফেন্স মিনিষ্টাৰ কোন? মিষ্টাৰ ৰাজনাথ সিং, হয়নে? হোম এফেয়াৰ্ছ কোন? অমিত শ্বাহ। মিনিষ্টাৰ ফাইনান্স নিৰ্মলা সীতাৰমন। প্ৰ' বোনোৰ কেপাচিটি, প্ৰ' বোনো মানে কি হয়? এটা লিগেল টাৰ্ম হয় প্ৰ' বোনো, চাবা প্ৰ' বোনো মানে কি। চ' হোৱাট ডু ইউ মিন বাই প্ৰ' বোনো? এয়া ডোনেশ্যন, এইটো সোধে, এক্সপেক্ট কৰিব পাৰে। ডোনেশ্যন টু দ্য পি এম কেয়াৰ্ছ ফাণ্ড উড কোৱালিফাই ফৰ 80G ফৰ 100% এক্সেম্পশ্যন আণ্ডাৰ দ্য ইনকাম টেক্স এক্ট 1961। মানে তোমাৰ লিমিট যদি ধৰা 1.5 lakh হয়, যদি তুমি 1.5 lakh লিখা, তেতিয়াহ'লে এইটো তুমি ৰিবেট পাব পাৰা, ৰিবেট পাবা, পাব পাৰা নহয়, ৰিবেট পাবা আণ্ডাৰ 80G ছেকশ্যনটো সোধে। আৰু 100% এক্সেম্পশ্যন হা, আৰু উইল অলছ' কোৱালিফাই এজ কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি, চি এছ আৰ আণ্ডাৰ দ্য কোম্পানী এক্ট। আৰু যোনটো তুমি পইচা দিবা, সেইটো চি এছ আৰ যদি ধৰা তোমাৰ পইচা খৰচ কৰিলা, ধৰা তুমি 400 crore খৰচ কৰিছা, সেইটো পইচা যদি তোমাৰ চি এছ আৰত খৰচ কৰিব থাকে, ইট উইল বি কাউণ্টেড ফৰ চি এছ আৰ অলছ' 80G আণ্ডাৰত ফুল এক্সেম্পশ্যন আণ্ডাৰ দ্য ইনকাম টেক্স এক্ট অফ 1961। তাৰপিছত কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি আণ্ডাৰতো, আণ্ডাৰ দ্য কোম্পানী এক্ট অফ 2013, সেইটো ভেলিড হয়। এতিয়া আৰু এটা আমাৰ কি ওলাইছে, ইনডেক্স ওলাইছে, ডাব্লিউ জে পি ৰুল অফ ল' ইণ্ডেক্স 2020। হেডকোৱাৰ্টাৰ কিমান কাণ্ট্ৰিজ আছে ইয়াতে? 120 crore। হেডকোৱাৰ্টাৰ ক'ত আছে? হেডকোৱাৰ্টাৰ ইজ ইন ৱাশ্বিংটন, এইখনৰ ৱৰ্ল্ড জাষ্টিছ প্ৰজেক্টৰ ৱাশ্বিংটনত হেডকোৱাৰ্টাৰ আছে। আৰু কিমান কাণ্ট্ৰিজ আছে? 128 countries। কিবা এটা ৰেংক থাকিব আমাৰ ইণ্ডিয়া, ব'লা চাওঁ কোন টপ, টপ পাৰফৰ্মাৰ্ছ ডেনমাৰ্ক আৰু নৰৱে, ইহঁতি টপ। বটম, একদম বটম কি? ভেনিজুয়েলা, তাৰপিছত কম্বোডিয়া, তাৰপিছত ডেমক্ৰেটিক ৰিপাব্লিক অফ কংগো। আমাৰ ইণ্ডিয়া ক'ত? আমাৰ ইণ্ডিয়া, ইণ্ডিয়াৰ ৰেংক কিমান? 69। চ' ডাব্লিউ জে পি ৰুল অফ ল' ইণ্ডেক্সত ইণ্ডিয়াৰ ৰেংক ইজ কিমান? ইণ্ডিয়াৰ ৰেংক ইজ 69। টপ কোন? টপ ইজ ডেনমাৰ্ক, হয়নে? ডেনমাৰ্ক, ইয়েছ ডেনমাৰ্ক। বোর্ড অফ ডাইরেক্টর চাই লওয়া কোন হয়? উইলিয়াম এইচ নিউকম, উইলিয়াম এইচ নিউকম ইজ দ্য ফাউন্ডার এন্ড সিইও অফ ইউনাইটেড, এইটো হয় ইয়াৰে। তাৰপিছত উইলিয়াম
সি হাবার্ড বোর্ডছে ইউনাইটেড স্টেটস, কিন্তু এওঁয়ে মেইন, উইলিয়াম এইচ নিউকম ইজ দ্য মেইন পার্সন, রিমেম্বার। এতিয়া কোভিড নাইন্টিনের কারণে কি হয়েছে, কোভিড নাইন্টিনের কারণে যে আমার ইয়াতে অম্বুবাসী মেলাও হব না এটা, হেনেকে কি কৈছে জগন্নাথ রথ যাত্রা হয় ন, সেটা হব দিয়ে না, বেটার ন, কারণ পাবলিক গ্যাদারিং হবে, পাবলিক গ্যাদারিং হলে সোশ্যাল ডিস্টেন্স কি ওয়াট লাগ যাবে, তো ইসিলিয়ে অর্ডার দিয়া নাই। বাট এইটো তুমি কবা স্যার এইটো কি ইম্পর্টেন্ট, জগন্নাথ টেম্পলটো কি ইম্পর্টেন্ট, এটা ইম্পর্টেন্ট কি কেনেকে সেটা মই তোমাক কম, মই বাইফাই ক্লিক করে তোমাক কৈ আছো যে হোয়াট ইজ দ্য ইম্পর্টেন্ট ফর্ম হিয়ার, দিস ওয়ান চ্যারিয়টস অফ লর্ড জগন্নাথ, লর্ড বালাভদ্র, দেবী সুভদ্রা রিচ গুন্ডিচা টেম্পল। এটা লর্ড জগন্নাথ, লর্ড বালভদ্রা আর সুভদ্রা সবই জানে এইবিল কোন হয় না, কিন্তু গুন্ডিচা তোমাক সুধি দিব যে গুন্ডিচা টেম্পল কত আছে, হোয়ার ইজ গুন্ডিচা টেম্পল, অবভিয়াসলি ওড়িশা থেকে গুন্ডিচা টেম্পল, কেন এই রথ যাত্রা কোন ওড়িশা পুরী, রাইট, ইন পুরী রথ যাত্রা এ আসা গুন্ডিচা টেম্পল, পুরীত কত আছে গুন্ডিচা টেম্পল, ইজ ইন পুরী। ফর দ্য ফার্স্ট টাইম দ্য অ্যানুয়াল রথ এটা ইমান ইম্পর্টেন্ট, এস নবীন পটনায়ক, মতো কইছে নবীন পটনায়ক আর গভর্নর কোন গণেশী লাল, মেইন ইম্পর্টেন্ট কি আমার গুন্ডিচা টেম্পল, গুন্ডিচা টেম্পল ইজ ইন ওড়িশা। ছেড়া পানহারা রিচুয়ালটো এবার চাবা, হোয়াট ইজ ছেড়া পানহারা রিচুয়াল, এপিএসসি স্টুডেন্টস, ছেড়া পানহারা রিচুয়াল কি হয় এবার চাবা, কোয়েশ্চনস আহে আর এক্সপেক্টেড কিছুমান মই তোমালোকক যেতিয়া তোমালোকক আহিব ন, তো মই ভাবিছো কি উইকলি কিছুমান এক্সপেক্টেড কোয়েশ্চন দিম তোমালোকক চাম যে তোমালোকে কিমান পাৰা, ভাবিছো ইনিশিয়েটিভটো, এবাৰ যদি সময় পাওঁ অবভিয়াছলি আই উইল ষ্টাৰ্ট, ডোন্ট ইউ ওয়ারি, কমেন্ট কৰি দিবা কাক কাক উইকলি সেইটো লাগে, উইকলি টেষ্ট তোমালোকৰ কাৰণে চাম তোমালোক কিমান পানী আছা। কর্ণাটকা ব্যাংক লঞ্চেস কি কেবিএল মাইক্রোমিত্রা, কেবিএল মাইক্রোমিত্রা কোনে লঞ্চ করেছে, কর্ণাটকা ব্যাংক হেডকোয়ার্টার কোট মেঙ্গালুরু, মেঙ্গালুরু, আর ইয়ারে সিইও কোন শ্রী মহাবলেশ্বরা এম এস, শ্রী মহাবলেশ্বরা এম এস ইজ দ্য সিইও এম ডি, এম এস মহাবলেশ্বরা এম এস, আর কোট আছে হেডকোয়ার্টার কর্ণাটকা ব্যাংকত মঙ্গলা, ও সরি মেঙ্গালুরু। এটা মুডি, মুডিয়ে ডাউনগ্রেড করেছে এডিবি, এডিবি ডাউনগ্রেড মই পঢ়াইছিলো, কিন্তু এডিবি ডাউনগ্রেড পঢ়িবা, এডিবি ডাউনগ্রেড মোস্ট ইম্পর্টেন্ট, সেইদিনাখন আৰু এটা মই পঢ়াইছো, যোনে যোনে ফলো কৰি আছে নহয় নহ'লে মোৰ পাঁচ লেকচাৰ চাবা, ইয়াৰ আগৰ কা আগৰ হ'ব তোমালোকে বিচাৰিবা। এয়া মুডিজ ইজ ইণ্ডিয়া জিডিপি কন্ট্ৰেক্টিং 3.1% ইন 2020, ইন 2020 মুডিয়ে কি ওলাই গ্লোবেল মেক্ৰো আউটলুক, যদি তোমালোকক সোধে যে হুইচ অৰ্গেনাইজেশ্যন পাব্লিছ গ্লোবেল মেক্ৰো আউটলুক, দেন ইট উড বি মুডিজ, মুডিজ ক'ত আছে নিউয়ৰ্ক চিটি, NYC আছে হেডকোৱাৰ্টাৰ, আৰু এইবাৰ কোৱাৰ্টাৰ টু অফ 2020 মানে কি এপ্ৰিল মে জুন কোৱাৰ্টাৰ ওৱান, জুলাই আগষ্ট ছেপ্টেম্বৰ উইল দ্য ৱৰ্ষ্ট ইন চিন্স ৱৰ্ল্ড ৱাৰ টু, এপ্ৰিল এপ্ৰিল মে জুন কোৱাৰ্টাৰ ওৱান, জুলাই আগষ্ট ছেপ্টেম্বৰ এইটো কি কৈছে এই কোৱাৰ্টাৰ টু সবচে ৱৰ্ষ্ট হ'ব চিন্স ৱৰ্ল্ড ৱাৰ টু, আকৌ কি কৈছে উইল বি বাউন্সিং বেক, উইল বি বাউন্সিং বেক টু 6.9% ইন 2021, সো 6.9% এডিবিএ কিমান কৈছিলে 6.2% হয় নাই, G20 ইকনমিজ টু কন্ট্রাক্ট বাই 4.6% এন্ড গ্রো বাই 5.2%, মানে নেগেটিভ পজিটিভ নেগেটিভ পজিটিভ হয় নাই, নেগেটিভ পজিটিভ নেগেটিভ পজিটিভ। ইয়েস ব্যাংক আর এফোর্ট প্ল্যান লঞ্চ কো ব্র্যান্ডেড হেলথ কার্ড, এখন হেলথ কার্ড ওলাইছে, হেলথ কার্ডের লিমিট কিমান, কিমানলৈকে এটা প্রিপেড ওয়ালেট কার্ড, কার্ডখন তুমি প্রিপেড কার্ড, প্রিপেড কার্ড কিমান, প্রিপেড ইনস্ট্রুমেন্ট হয় PPI বুলি কয়, প্রিপেড ইনস্ট্রুমেন্ট কিমান ভাবা পাৰিবা, মিনিমাম 100,000 আর ম্যাক্সিমাম 1,00,000। দ্য নিউ কার্ড ইজ এ পার্ট অফ দ্য দিল্লি বেসড ফিনটেক স্বাস্থ্য প্রোগ্রাম, এতিয়া এই এফোর্ট প্ল্যান কোর হয়, দিস ইজ ফ্রম দিল্লি বেসড, মানে ফিনটেক মানে ফাইন্যান্সিয়াল টেকনোলজি হয় না, স্বাস্থ্য প্রোগ্রাম ফিনটেক স্বাস্থ্য প্রোগ্রাম, দেয়ারফর নেমড এ স্বাস্থ্য কার্ড, দিল্লি বেসড ফিনটেক স্বাস্থ্য, এটা স্বাস্থ্য প্রোগ্রাম এখানে স্বাস্থ্য কার্ড, ইমান দরকার নাই তোমালোকৰ। এটা চোৱা এফোর্ট প্ল্যানৰ সিইও কোন তেজবীর সিং, আমাক কি লাগে ইয়েস ব্যাংক, ইয়েস ব্যাংক কি মুম্বাই, সিইও প্রশান্ত কুমার, আৰু কি আছে এক্সপিৰিয়েন্স আৱাৰ এক্সপার্টিজ, এক্সপিৰিয়েন্স অফ এক্সপার্টিজ ইয়েস ব্যাংকৰ টেগলাইন হয় নাই, সো সিইও কোন হয় এফোর্ট প্ল্যানৰ দিল্লী বেসড তেজবীর সিং।
First installment of the 15 Finance Commission grants to local bodies, RLBS release. Most important news of today. Most important news. Bhalke huna. Tom, keep your mind in the same place and listen. Formula idea jiki bhabi asakani. Grants in aid of 15,187. Highlighter. Grants in aid of 15,187.50 crore released. Another installment of expected to be released shortly. Kiman release korila 15,187.5. Highest ever allocation. Ebar hoise kiman 60,750 crore. Pune grant dile. Narendra Singh Tomar, Union Minister, Rural Development, Panchayati Raj. So, Agriculture and Farmers Welfare Minister Kohan, Morena, Madhya Pradesh, Constituency. Panchayati Raj, including ODF money. ODF money, open defecation free. Potom kuna sale, open defecation free state in India. It was Sikkim. Large state kya sale? Himachal Pradesh. Himachal Pradesh kun? Governor? Bandaru Dattatre Kun Kithakur Homo Chief Minister Sikkim Tamang Kitamang Prem Singh Tamang Aru Ganga Prasad Morahi Aru Chief Minister of Himachal Pradesh এতিয়া কমিশনে ইয়াত বুজি নাপাব পাৰা ক্লিয়াৰ নহব পাৰে হা কিন্তু ভালকে তোমালোকে পিডিএফটো চাই লবা তাৰে তোমালোকৰ বৰিয়ে ক্লিয়াৰ হ'ব এতিয়া কাক দিছে অল টিয়ার্স অফ পঞ্চায়তি ৰাজ ৰবা মই হাইলাইটাৰ ললো বুজি নাপাব হাইলাইটাৰ কমিশন হেড ৰিকমেণ্ডেড Grants in aid to all tiers of the Panchayati Raj, including to the traditional bodies of 5th and 6th schedule areas. The question is, 5th and 6th schedule areas ki hoy? Ase malo yen sir. In 28 states, in two parts, namely a basic grant, a tied grant. 50% of the grant will be basic grant and 50% will be tied grant. Mane, khotokar 50 taka ki hobo? Basic grant or 50 taka tied grant. Hoy na? Yeah, the basic grants are untied and can be used by RLBs for location specific felt needs except for salary order establishment expenditure. Yeah, the tied grants are to be used for basic services, sanitation and maintenance of open defecation free status and supply of drinking water, rainwater harvesting and water cycling. That's important. So, what is important? বেসিক গ্রান্ট কি হয় টাইট গ্রান্ট ইয়াৰ ৰেশিও কি হয়টো পঢ়িবা ৰেশিও বেসিক গ্রান্ট টাইট গ্রান্ট কি হয় বেলা পঢ়িবা আৰু ODFৰ বিষয়ে পঢ়িবা ওপেন ডেফিনিশ্যন ফ্ৰী মই তো কৈ দিলোঁ সিকিম ইজ দা ফার্স্ট ইনপুট ইয়া মানে 15 ফাইনান্স কমিশন গ্রান্টৰ কথা কৈছে এটা কি 70-85% key for village or gram panchayat, 10-25% for block and intermediate panchayats, 5-15% for district and zilla panchayats. In states having two-tier system with only village and district panchayat, the distribution will be in a band of 70-85% or for village gram panchayat and 15-30 for district zilla panchayat. Important. Bisari bhi chun chun ke laya ho tumhare liye. So tumko padhna to banta hi. Ratio to side. The intra-tier distribution among the relevant entities across the state, including 5th and 6th schedule areas, black corner, what is it? What is it? In the ratio of 90-10. 90-10 ratio is the northeastern region. What is it? 90-10 is the central sector scheme. 90-10 is the northeastern state.
মানে কিবা যদি সেন্ট্রেল সেক্টর স্কিম আহে তেন 90 টকা গভর্নমেন্ট অফ ইন্ডিয়া দিব যদি সেন্ট্রেল গভর্নমেন্ট আর 10 টকা স্টেট গভর্নমেন্টে খরচ করবে সো আই হোপ পিডিএফ খন ভালকে পহিবা এনেকে বস্তু মই গম পাইছো তোমালোক মাথা উপর দি কইছে বাট বেয়ার উইথ মি পহিবা আর হিতে মই কইছো এটা মই রিকোয়েস্ট কৰি ভালকে পহিবা এবিলা বহুত ইম্পর্টেন্ট বহুত মার্কস দিয়াবো আর তোমালোক সিলেকশন পাক্কা করিব দিস উইল টেক ইউ টু এ স্টেপ ক্লোজার টু ইয়োর ড্রিম এটা ফিফথ শেডিউল কি হয় আর্টিকেল 244 আর্টিকেল 244 অফ দ্য ইন্ডিয়ান কনস্টিটিউশন ডিফাইন শেডিউল এরিয়াস কোনে ডিফাইন করেছে আর্টিকেল 244(1) অফ দ্য ইন্ডিয়ান কনস্টিটিউশন এটা ফিফথ শেডিউল অফ দ্য ইন্ডিয়ান কনস্টিটিউশন সিক্স শেডিউল ফিফথ শেডিউল এরিয়া কি আসাম মেঘালয় ত্রিপুরা মিজোরাম দ্য প্রভিশনস রিগার্ডিং দ্য এডমিনিস্ট্রেশন এন্ড কন্ট্রোল অফ শেডিউল এন্ড ট্রাইবাল এরিয়াস অফ এনি স্টেট এক্সেপ্ট দ্য ফোর স্টেটস আর মেনশন আন্ডার দ্য শেডিউল আসাম মেঘালয় ত্রিপুরা মিজোরাম তারপর সিক্স শেডিউল কি আছে আসাম মেঘালয় ত্রিপুরা মিউজিয়াম অ সরি সরি মিজোরাম এই তো দ্য শেডিউল এটা চোৱা সরি হ্যাঁ ফুলটা ফুলটা শুনিছে দ্য প্রভিশনস রিগার্ডিং দ্য এডমিনিস্ট্রেশন এন্ড কন্ট্রোল অফ শেডিউল এন্ড ট্রাইবাল এরিয়াস অফ এনি স্টেট এক্সেপ্ট দ্য ফোর স্টেটস আর মেনশন আন্ডার দ্য শেডিউল এটা দ্য শেডিউল ডিলস উইথ দ্য এডমিনিস্ট্রেশন এন্ড কন্ট্রোল অফ দ্য শেডিউল এন্ড ট্রাইবাল এরিয়াস অফ দ্য ফোর স্টেটস অফ দ্য নর্থ ইস্ট দ্যাট এক্সক্লুডেড ইন দ্য ফিফথ শেডিউল এটা আর্টিকেল 244 এন্ড 244 এ অফ দ্য ইন্ডিয়ান কনস্টিটিউশন দ্য আর্টিকেল ডিলস উইথ দ্য এডমিনিস্ট্রেশন 244 কি করে ডিলস উইথ এডমিনিস্ট্রেশন অফ শেডিউলড এন্ড ট্রাইবাল এরিয়াস আর্টিকেল 244 এ দ্য আর্টিকেল ডিলস উইথ দ্য ফর্মেশন অফ এন অটোনোমাস স্টেট আর্টিকেল 244 এ কি হবো ফর্মেশন অফ অটোনোমাস স্টেট দ্যাট কম্প্রাইজেস সার্টেন ট্রাইবাল এরিয়াস অফ আসাম এন্ড হ্যাভিং এ কাউন্সিল মিনিস্টার দেয়ারফোর সো 244 এ কি কয় এডমিনিস্ট্রেশন লগত ডিল করে এটা ফর্মেশন অফ এ সেপারেট স্টেট 244 এ এটা আর্টিকেল 309 অফ দ্য ইন্ডিয়ান কনস্টিটিউশন মেনশনস দ্য ইউনিয়ন গভর্নমেন্ট কন্ট্রোল ওভার দ্য শেডিউল এরিয়াস ইউনিয়ন গভর্নমেন্টৰ কন্ট্রোল কেতিয়া হয় কোনটোৱে মেনশ্যন কৰে আৰ্টিকল 399 ইম্পৰ্টেণ্ট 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 এছ এছ চি ষ্টুডেণ্ট এ পি এছ চি ষ্টুডেণ্ট জুন ষ্টুডেণ্ট সব ইম্পৰ্টেণ্ট এতিয়া হায়েষ্ট ODF কভাৰেজ হায়েষ্ট ODF কভাৰেজ আন্দামান এণ্ড নিকোবাৰ আইলেণ্ডছ তাৰপিছত আন্ধ্ৰপ্ৰদেশ তাৰপিছত লোৱেষ্ট মহাৰাষ্ট্ৰ আৰু গুজৰাট এয়া কোন হয় মিষ্টাৰ এন কে সিং আৰ্টিকল কি হয় আৰ্টিকল क्वेश्चन है आई से परीक्षा आर्टिकल 280 फाइनेंस कमीशन इज सेट अप अंडर आर्टिकल 280 और एनके सिंह चेयरमैन ऑफ द 15th फाइनेंस कमीशन हिज टेन्योर हैज बीन इंक्रीज केते पर केते लगे कोपासन कमेंट बॉक्स में एटिया अटल इनोवेशन मिशन पार्टनर्स विद कोल इंडिया लिमिटेड टू बूस्ट इट्स इनोवेशन एंड एंटरप्रेन्योरशिप इनिशिएटिव्स अटल इनोवेशन मिशन की है अटल इनोवेशन की करे टू इनोवेट है ना अटल टिंकरिंग लैब अटल इनोवेशन मिशन टू इनोवेट হয় না টু ইনোভেট কোল ইন্ডিয়া লিমিটেড হ্যাজ এগ্রিড টু পার্টনার উইথ অটল ইনোভেশন মিশন নীতি আয়োগ টু সাপোর্ট প্রোয়েক্টিভ নীতি আয়োগ বিকজ সব ফ্যাক্টস মই পঢ়াই থৈছো যোৱা ক্লাছত তো গৈ কিনে বেক কৰি চাই লবা গোটেই ফ্যাক্টস বিলাক টু সাপোর্ট প্রোয়েক্টিভলি দ্য ফ্ল্যাগশিপ মিশন এন্ড মিশনস ইনোভেশন এন্ড এন্টারপ্রাইজ নেটিভ ব্রেক অফ দ্য কান্ট্রি স্টেপিং টু বিটুইন দ্য টার্ম অফ ভার্চুয়াল সামিট ফোর এইম হ্যাজ ভেরিয়াস ইনোভেশনস মানে অটল ইনোভেশন মিশন হয় না ইন এ ভার্চুয়াল ই সামিট এটা না এইম হাজ দ্য ভেরিয়াস ইনোভেশন প্রোগ্রাম এন্টারপ্রেনিয়াল ইকোসিস্টেম বিল্ডিং অটল টিঙ্কারিং ল্যাব সচ এস এআইসি এইবিলাক পঢ়ি ল'বা টাইম বেছি ৱেষ্ট নকৰো বা এৰাইজ এটা বস্তু আছে এইটো ইম্পৰ্টেণ্ট হয় এৰাইজ এনিক মানে কি অটল ইণ্ডিয়া নিউ চেলেঞ্জেছ অটল ইণ্ডিয়া নিউ চেলেঞ্জেছ এনিক মানে অটল ইণ্ডিয়া নিউ চেলেঞ্জেছ এনিক আৰু এৰাইজ এৰাইজ ফুল ফৰ্ম এইবিলাক ফুল ফর্মটো পঢ়ি ল'বা হা ইম্পর্টেন্ট হয় আজি অলপ ফম্বল হৈছে আজি অলপ ফম্বল হৈছে একচুৱেলি আজি ৰাতিপুৱা ৰাতিপুৱা দি আছো ন সেইটো কাৰণে ফম্বল হৈছে ৰ'বা ৰেকৰ্ডিং হৈছে না চাই লওক বহুত গুড বেয়া নাপাবা অলপ ফম্বল হৈ আছে আজি ৰাতিপুৱা ৰাতিপুৱা দিছো ন সেইটো কাৰণে একচুৱেলি দিয়া নাছিলো ন যোৱাকালি সেইটো কাৰণে আজি ৰাতিপুৱা দিছো চ' এইবিলাক পঢ়িবা কি ক'লো মই আনিক আৰু আৰাইভ এয়া অটল ইনোভেশ্যন মিশনৰ ডাইৰেক্টৰ কোন হয় হু ইজ দ্য ডাইৰেক্টৰ অফ অটল ইনোভেশ্যন মিশন শ্ৰী আৰ ৰামানন্দ শ্ৰী আৰ ৰামানন্দ ইজ দ্য ডাইৰেক্টৰ অফ অটল ইনোভেশ্যন মিশন কোল ইণ্ডিয়া কোন হয় কোল ইণ্ডিয়া কোল ইণ্ডিয়া ডাইৰেক্টৰ কোন হয় শ্ৰী বিনয় দয়াল আৰু মেনেজিং ডাইৰেক্টৰ চেয়াৰমেন এম ডি আৰু চেয়াৰমেন কোন হয় প্ৰমোদ আগৰৱাল কোল ইণ্ডিয়া হেডকোৱাৰ্টাৰ ক'ত আছে ক'ত আছে ৰাজৰহাট কলকাতা মই ইয়াৰ পিছফালে আছিলোঁ
কোল ইন্ডিয়া, কোল ইন্ডিয়া পিছফালে মই আহোঁতে আছিলোঁ। সেইকাৰণে মই গম পাওঁ, উঠোঁতে বহুতে দেখিয়ে থাকোঁ কোল ইন্ডিয়া বহুত ভাল অফিচ বনাই। তেতিয়াই 2017 চ'লাৰ ৰুফটপ বনাই লৈছিলোঁ তাহাঁত সেই তেতিয়াই, আৰু ইমান ধুনীয়া নহয় অফিচটো, দেখিলে মানে ক'বা অঁ কাম কৰিবলৈ মন যাব। চ' তোমালোকে এইম কৰা কাম কৰিবলৈ, অভিয়াছলি পাবা, অপেনিংটো ওলাই থাকে। এয়া মিনিষ্টাৰ অফ কেমিকেল এণ্ড ফাৰ্টিলাইজাৰ ডি ভি সদানন্দ গৌড়া টেক ষ্টক অফ প্ৰগ্ৰেছ অফ তালচাৰ ফাৰ্টিলাইজাৰ। এটা ইম্পৰ্টেণ্ট কি হ'ব, তালচাৰ ফাৰ্টিলাইজাৰ ক'ত আছে আৰু ডি ভি সদানন্দ গৌড়াৰ কনষ্টিটুৱেঞ্চি কনষ্টিটুৱেঞ্চি কি হয়, বেংগালুৰু নৰ্থ আৰু কৰ্ণাটকা। কৰ্ণাটকা কোন কৈছিলোঁ, ৱাই এছ য়েডুৰাপ্পা আৰু ৰুদাবাই বাজুভাই বালা গভৰ্ণৰ। টাচা ফাৰ্টিলাইজাৰ লিমিটেড ইজ ব্ৰিঙিং আপ এ ইউৰিয়া ইউনিট অফ, মানে কিহৰ লগত, ইউৰিয়া কিহৰ লগত ইম্পৰ্টেণ্ট, ইউৰিয়া ইউনিট কিবা এটা আনি আছে হয় নাই, ইনম অফ এট তালচাৰ ওড়িশা। চ' তালচাৰ ফাৰ্টিলাইজাৰ ক'ত আছে, ওড়িশা। ইট ইজ এ জইণ্ট ভেঞ্চাৰ অফ কি, গেছ অথৰিটি অফ ইণ্ডিয়া লিমিটেড, তাৰপিছত চি আই এল কোল ইণ্ডিয়া লিমিটেড, আৰ চি এফ ৰাষ্ট্ৰীয় কেমিকেলছ এণ্ড ফাৰ্টিলাইজাৰ্ছ লিমিটেড আৰু এফ চি আই এল ফাৰ্টিলাইজাৰ কৰ্পৰেশ্যন অফ ইণ্ডিয়া। হুৱেন কমপ্লিটেড ইট উইল বি দ্য ফাৰ্ষ্ট অফ ইটছ কাইণ্ড ইন ইণ্ডিয়া টু এমপ্লয় কোল গেছিফিকেশ্যন টেকনলজি ফৰ প্ৰডাকশ্যন অফ ইউৰিয়া। চ' হুইচ organization will be the first, or which company will be the first one to implement coal gasification technology? So it would be what? It would be Talcher Fertilizers. Cost kiman? 13,270. Yeah, moi pohai so Turan Customs. June na dhane, more class thai loba. For most probably first lecture or second lecture, moi Turan Customs pohai so. E June na pohai so, Turan Culture. Turan Customs, you know? CBIC. CBIC মানে ক'ত, চেণ্ট্ৰেল বৰ্ড অফ ইনডাইৰেক্ট টেক্সেছ এণ্ড কাষ্টমছ। অজিত কুমাৰ কোন হয়, অজিত কুমাৰ, এম অজিত কুমাৰ, চেয়াৰমেন অফ দ্য চেণ্ট্ৰেল বৰ্ড অফ ইনডাইৰেক্ট টেক্সেছ এণ্ড কাষ্টমছ এম অজিত কুমাৰ অন মনডে আনভিল্ড দ্য চিকিউৰ কিউ আৰ ক'ড শ্বিপিং বিল। সুধিব পাৰে হুইচ অৰ্গেনাইজেশ্যন হেজ আনভিল্ড দ্য চিকিউৰ কিউ আৰ ক'ডেড শ্বিপিং বিল। কিউ আৰ মানে কি, কুইক ৰেছপঞ্চ। এয়া ফেচ টু এণ্ড কাষ্টমছ, মানে টু এণ্ড কাষ্টম এটা কাষ্টমবিলাক জল্দা জল্দি কৰিবৰ কাৰণে পেপাৰলেছ টেকনলজি ইউজ কৰি, পেপাৰলেছ জল্দি জল্দি কাম চব টেকনলজি ডিপেণ্ড হ'ব, এইটোৱে টু এণ্ড কাষ্টমছ। এণ্ড বাই কেতিয়ালৈকে ইমপ্লিমেণ্ট হ'ব, বাই 1 January চবতে কৈছোঁ মেইন বুলি, এই ফেজে দেখো দ্য এণ্টায়াৰ কাণ্ট্ৰি বাই ডেডলাইন কেতিয়া, 1 January 2021। এতিয়া জি এম, এতিয়া কি আছে, গভমেণ্ট ইন মাৰ্কেট প্লেচ। গভমেণ্ট ইন মাৰ্কেট প্লেচ কি হয়, গভমেণ্ট ইন মাৰ্কেট প্লেচটো এনেকুৱা ফ্লিপকাৰ্ট বা এমাজনৰ নিচিনা এটা মাৰ্কেট প্লেচ হয় য'ত তুমি চব বস্তু কিনিব পাৰা। মই যে চেক কৰিছিলোঁ ভাল বনাইছে ৱেবছাইটটো, এইটোৱে ৱেবছাইটত বহুত বস্তু চাবা, বহুত বস্তু বিক্ৰী কৰিব পাৰে, কিন্তু গভমেণ্টে অলপ ৰুলছ এণ্ড ৰেগুলেশ্যনবোৰ চেঞ্জ কৰিছে। বোলা চাওঁ কি কৈছে, দ্য ক্ৰাইচিছ দ্য ৱৰ্ল্ড ইজ ফেচিং দ্য টিচাৰ্ছ এজ এ ৱে ফৰৱাৰ্ড আত্মনিৰ্ভৰ ভাৰত এ চেল্ফ ৰিলায়েণ্ট ইণ্ডিয়া। আৰু তোমালোকে এক্সপিৰিয়েঞ্চ কি, চেল্ফ ৰিলায়েণ্ট এক্সপিৰিয়েঞ্চ হয় নাই। এতিয়া ইম্পৰ্টেণ্ট ইনফৰমেশ্যন এবাউট কাণ্ট্ৰি অফ অৰিজিন বাই দ্য চেলাৰ্ছ মেড মেণ্ডেটৰী অন জি এম টু প্ৰমোট মেক ইন ইণ্ডিয়া এণ্ড আত্মনিৰ্ভৰ ভাৰত। মানে কাণ্ট্ৰি অফ অৰিজিন, তুমি যদি ধৰা এটা কি কিনিবা, তুমি যদি ধৰা এটা লেপটপ কিনিছা, কাণ্ট্ৰি অফ অৰিজিন ক'ৰ পৰা আহিছে, সেইটো আমি পি আৰ চিৰ পৰা আহিছে নেকি, পিপলছ ৰিপাব্লিক অফ চাইনা নে ইউ এছৰ পৰা আহিছে, ইউনাইটেড ষ্টেটছ অফ আমেৰিকা, সেইটো মানে মেণ্ডেটৰী কৰি দিলে তাত তোমাক ক'বই লাগিব কাণ্ট্ৰি অফ অৰিজিন কি হয় সেইটো প্ৰডাক্টটো। জি এম কাৰ আণ্ডাৰত পৰে, মিনিষ্ট্ৰী অফ কমাৰ্চিয়েল ইণ্ডাষ্ট্ৰী। কোন হয় মিনিষ্টাৰ, পীয়ুষ গোয়েল। তেওঁ ক'ৰ হয়, আৰ এছ এম পি ফ্ৰম মহাৰাষ্ট্ৰ। চ' মহাৰাষ্ট্ৰৰ পৰা কেইজন আছে, প্ৰকাশ জাৱড়েকাৰ আৰু আমাৰ পীয়ুষ গোয়েল ৰেলৱে মিনিষ্টাৰজন। চ' গভমেণ্টি মাৰ্কেট প্লেচ কাৰণত আহিলে মিনিষ্ট্ৰী অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী, হেজ মেড ইট মেণ্ডেটৰী ফৰ চেলাৰ্ছ টু এণ্টাৰ দ্য কাণ্ট্ৰী অফ অৰিজিন ৱাইল ৰেজিষ্ট্ৰিং অল নিউ প্ৰডাকশ্যন জি এম। দেখিলা, জি এম হেজ অলছ' ইনেবল দ্য প্ৰভিশ্যন ফৰ ইণ্ডিকেশ্যন অফ দ্য পাৰ্চেণ্টেজ অফ লোকেল কণ্টেণ্ট ইন প্ৰডাক্ট, মানে পাৰ্চেণ্টেজ অফ লোকেল কণ্টেণ্ট। ধৰা এটা লেপটপ, ইয়াতে ধৰা তোমাৰ ঢেৰ পাৰ্ট আছে, ধৰা তুমি লিখিলা যে 80% আমাৰ ইণ্ডিয়াৰ হয় আৰু 20% আমাৰ বাহিৰৰ হয়, লোকেল কণ্টেণ্টটো দিব লাগিব। এনামলতে প্ৰভিশ্যন কৰিছে লোকেল কণ্টেণ্টটো, এটা লিষ্ট কৰা থাকিব, এইবিলাক আহে। হুইচ অফ দ্য ফলোইং ইজ ট্ৰু ৰিগাৰ্ডিং গভমেণ্ট কুৱেশ্যনছ বনে, যি গভমেণ্টি মাৰ্কেট প্লেচৰ ওপৰত কুৱেশ্যন বনে, চাই লোৱা তোমালোকে, চাই লোৱা তোমালোকৰ ফ্ৰেণ্ডছ কাৰোবাক সুধি লোৱা তোমালোকে বনে নে নবনে, গমেই পাবা তোমালোকে বনে নে নবনে। With this new feature, the country of origin as well as the local content percentage are visible in the marketplace for all items important make in India. সেইটো কাৰণে enable কৰিছে। আমি কি গম পালোঁ, যে country of origin টো enable গম পাইছে, country of origin টো কি mandatory কৰিছে, আৰু এটা provision কি কৰিছে, mandate কৰিবৰ কাৰণে যাতে কিমান local content আছে, ইণ্ডিয়াত কিমান, ইণ্ডিয়াত যদি এটা তুমি কিবা এটা বস্তু আনিছে তাত local content কিমান আছে লিখিব দিছে, গম পাইছে। এতিয়া buyers can choose to buy only those products that meet the minimum
50% local content criteria. Yes, wa. Ki kinibo paribo tumi? 50% minimum local content. Thaki bole bo. Local content criteria. Tete hai tumi kinibo paribo. Buyers can choose to buy only those products that meet the 50% local content criteria. In case of bids, buyers can now reserve any bid for class 1 local supplier. Class 1 local supplier ki hobo? Jar local content greater than 50%. Ki hobo? Class 1 local supplier. Below 200 crore. 200 question na hai? Foreign contract nido buli below 200 crore. মোটা কিবা আত্মনির্ভর ভারত কি কৈছিলে যে 200 কৰৰ যদি কিবা আমি বনাব দিও কন্ট্ৰেক্ট সন্ট্ৰেক্ট আমি বাহিৰা কোম্পানী কিন্তু আমাৰ ইণ্ডিয়ান কোম্পানী দিম এটা কৈছিলে এবিলা কহিলে বা ক্লাছ টু লোকেল সাপ্লাইৰ কি হয় লোকেল কন্ট্ৰেক্ট গেটৰ এবিলা কহিলে বা এটো আহে কিন্তু ক্যাটেগৰাইজেশ্যন ইজ ইম্পৰ্টেন্ট ক্যাটেগৰাইজেশ্যন ইজ ইম্পৰ্টেন্ট ৰিগাৰ্ডিং গভৰ্ণমেণ্ট ই মাৰ্কেট প্লেছ দিছ ইজ ভেৰি ইম্পৰ্টেন্ট ইয়া দা পৰ্চেছ থ্ৰু দা মেড ফাইনেন্স বাই এডিং এটো ইম্পৰ্টেন্ট তোমালোকে ভাবা যে এক নাহে এক্ট আহে আজিকালি এক্ট কা জামানা আহে সব তোমালোকে কিতাপ পঢ়াৰ এক নপঢ়াবে এইটো এক চাই লওঁ The purchases through government e-marketplace by government users have been authorized and made mandatory by Ministry of Finance by adding a new rule number 149. New rule number 149 in the General Financial Rules of 2017. Clear? Aroba pohiba clear hobo. Sorry. Aroba bhalge pohiba clear hobo. Board of Directors. So, head kun Mr. Talin Kumar. CEO of Government Marketplace তবে Department of Anup Badwan Secretary কোন হয় Department of Commerce Anup Badwan আৰু তেওঁ GM আৰু কি হয় Chairperson হয় Secretary of Department of Commerce as well as Chairperson of Government Marketplace Yeah, IIM launches IIM Ahmedabad Endowment Fund. No, de. IIM Ahmedabad Endowment Fund is launched by whom? It is obviously who? It is which organization has launched Endowment Fund to help the people in COVID-19 হয় না কি আই এম আহমেদাবাদ গুজরাট বেসড না এন্ড আই এম এন্ডাওমেন্ট ফান্ড ইয়া কি মান আছে দ্য ফান্ড হ্যাজ বিন লঞ্চড উইথ এ ইনিশিয়াল কমিটমেন্ট অফ রুপিস 100 কোর ফ্রম 10 ফাউন্ডিং অ্যালুমনাই এটা একচুয়ালি তোমার হেল্প করব কারণে হয় দ্য এন্ডাওমেন্ট এইমস টু রেজ 1000 কোর তো এটা কি মান আছে এন্ডাওমেন্ট ফান্ডত কি মান লঞ্চ করলে 100 কোর আর কি মান প্ল্যান করছে রেজ করব কারণে 1000 কোর ফর এ পিরিয়ড অফ 5 ইয়ার্স I am Ahmedabad Board of Governors. Who is Mr. Kumar Mangalam Birla. He is a big name, right? Kumar Mangalam Birla. Who is he? Aditya Birla. Aditya Birla. Who is he? Aditya Birla. Kapoor Pina no hai? Ki Kapoor? Aditya Birla. Kundu brand. Mo kobasan comment box sir. Aditya Birla group ra Kapoor. Kundu brand ra under bikri hai. Kobasan mo. What is endowment fund? Yes, what? Ahmedabad reports that All India Radio Ahmedabad correspondent said that IIMA, Indian Institute of Management Ahmedabad, is the first management school of India to come up with this fund, setting a benchmark inspiring other institutes. First, what is an endowment fund? An endowment fund is an investment fund established by a foundation that makes consistent withdrawals from investors' capital. The capital in endowment fund often used by universities and non-profit organizations. সোমোৱাই থাকে সোমোৱাই কিনে উলিয়াবৰ কাৰণে এটা তোমাক দি দিছে ইয়াতে এনেকৈ এণ্ডাওমেণ্ট ফাণ্ডৰ তাতে কিবা ইউজৰ কাৰণে ওলাব দিছে কোভিড 19ৰ হেল্পৰ কাৰণে এণ্ডাওমেণ্টৰ কাৰণে হয় নাই আত্মনিৰ্ভৰ চেয়াৰপাৰ্চন আছে এয়া সেইটোৱেই মানে মেইন হয় এতিয়া ষ্টেট নিউজ ৰাজস্থান গভৰ্ণমেণ্ট টু ষ্টাৰ্ট স্মাৰ্ট ক্লাছৰুম ইন 100 স্কুলছ বহুত অনলাইন এনেকৈ তোমাৰ লগৰ মোৰ স্মাৰ্ট ক্লাছৰুম কাৰ কাৰ লগত কলাবৰেশ্যন কৰিছে পাৱাৰ গ্ৰিড কৰ্পৰেশ্যন অফ ইণ্ডিয়া লিমিটেড হয় নাই যাৰ হেডকোৱাৰ্টাৰ ক'ত আছে গুৰুগ্ৰাম এন এডুকেশ্যন কনচাল্টেণ্ট অফ ইণ্ডিয়া লিমিটেড এডুকেশ্যন কনচাল্টেণ্ট অফ ইণ্ডিয়া লিমিটেড কিমান খৰচা হ'ব 1.85 crore আমি এডিশ্যনেল ফেক্ট চাওঁ বা ইমানে মই কিবা কোন গভৰ্ণমেণ্টে 100 স্কুলছ লগাব স্মাৰ্ট ক্লাছৰুম কৰিব ৰাজস্থান গভৰ্ণমেণ্ট হয় নাই ৰাজস্থান গভৰ্ণমেণ্ট কোন হয় হু ইজ দ্য অশোক গেহলট ন অশোক গেহলট আৰু কলৰাজ মিশ্ৰ অশোক গেহলট কি হয় চিফ মিনিষ্টাৰ অফ ৰাজস্থান এণ্ড গভৰ্ণৰ ইজ কলৰাজ মিশ্ৰ ইউনেস্কো হেৰিটেজ চাইট চাবা আদি হম ৰাজস্থানত আছে ন চাবা এতিয়া মহাৰত্ন কোম্পানী পাৱাৰ গ্ৰিড কি হয় মহাৰত্ন কোম্পানী আৰু চি এম ডি কোন হয় চেয়াৰমেন এণ্ড মেনেজিং ডাইৰেক্টৰ শ্ৰী কে শ্ৰীকান্ত এই আছো গুৰগাঁও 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 কি এতিয়া মষ্ট ইম্পৰ্টেণ্ট আমি যে ক'লো মহাৰত্ন মিনিৰত্ন হয় নাই নৱৰত্ন এইবিলাক কি হয় কিবা তো কোৱালিফিকেশ্যন থাকিব ন কিবা তো ক্ৰাইটেৰিয়ান থাকিব তাতক ল'বৰ কাৰণে এটা কিমান আছে
एज ऑफ जनवरी 2020 इंडिया हैज 10 महारत्न 14 नवरत्न और 73 मिनी रत्न कैटेगरी वन तुम 61 और कैटेगरी टू 12 सबसे ऊपर महारत्न नवरत्न मिनिरत्न मिनिरत्न दूटा कैटेगरी से कैटेगरी वन कैटेगरी टू ठीक है এয়া পাবলিক সেক্টর ইউনিট মেবি ক্লাসিফাই সিপিএসসি পড়িবা নিজে ডিপার্টমেন্ট পাবলিক এন্টারপ্রাইজ হ ডিপার্টমেন্ট পাবলিক এন্টারপ্রাইজ ডিপি কাউসর আছে ডিপার্টমেন্ট পাবলিক এন্টারপ্রাইজ কাউসর আছে হোমওয়ার্ক পোর্টফোলিও পোর্টফোলিও কাউসর আছে ভুল হইছে পোর্টফোলিও স্পেলিং পি ও আর টি এফ ও এল আই পোর্টফোলিও কাউসর আছে এটু পড়িবা ইজ এ নোডাল এন্ট্রি কি মিন্স ডিপার্টমেন্ট অফ পাবলিক এন্টারপ্রাইজ এতিয়া মহারত্ন কিটা হয় শ্যাল বি গিভেন টু সিপিএসসি Having Navratna status listed on the stock exchange, annual turnover sale of 25 crore during the last 3 years. Aru net worth kiman 15,000 crore during the last 3 years. Haneke annual net profit 5,000 crore during the last 3 years. So there is significant global presence and international operation. Tite ebla kohiba important PDF or sob ase barabar ma koi thikim. Tomaloke je dangor hola each and every point of motma koi thikibo noaru no. Haneke ta adat dala mo kyo koi asu. মই তোমাক এইটো কথা কিয় কৈছো যে তোমালোকক মই এটা তোমালোকক মানে কোশ্চেনৰ ট্ৰিট মানে তোমালোকৰ মাজত আনিব বিচাৰিছো তেতিয়া মোৰ ভাল লাগিব সবেই তেতিয়া ভালকৈ কৰিব ন তেতিয়া মোৰ ভাল লাগিব তোমালোকক এই ট্ৰিটটো আনা হে ট্ৰিটটো আনিলে ছাকচেছফুল হ'ব পাৰিবা নহ'লে নোৱাৰা কিন্তু পাহৰি যোৱা এয়া নৱৰত্ন কেনেকৈ হয় ক্ৰাইটেৰিয়ান চাই লোৱা শ্বেডুলে চিপিএছচি এইবিলাক কেনেকৈ হয় পঢ়ি ল'বা কেটেগৰী ওৱান চিপিএছচি কেতিয়া হয় কেটেগৰী টু কেতিয়া হয় মিনিৰত্ন কেটেগৰী ওৱান আৰু কেটেগৰী টু পঢ়ি ল'বা হা মষ্ট ইম্পৰ্টেণ্ট ডোণ্ট মিছ তোমালোকৰ কাৰণে মেহনত কৰি আনিছো মোৰ মেহনত তোমালোকে পানীত যাব নিদিবা এয়া আকৌ মিনিৰত্ন এটা মহাৰত্ন কোম্পানী ভেল বিপিচিএল কোল ইণ্ডিয়া লিমিটেড গেইল এইচ পি চি এল ইণ্ডিয়ান অইল এন টি পি চি অইল এণ্ড নেচাৰেল গেছ পাৱাৰ গ্ৰিড আৰু ষ্টীল অথৰিটি অফ ইণ্ডিয়া লিমিটেড এইকেইটা 10টা কি হয় মহাৰত্ন কোম্পানী কেতিয়াবা সুধিব পাৰে হুইচ অফ দিছ কোম্পানী আৰ মহাৰত্ন ডি ডি এ সুধি দিয়ে মই পাইছোঁ কুৱেশ্যন সেইকাৰণে কৈছোঁ কৰ্ণাটক এচিভছ হায়েষ্ট পাৰ পেচেণ্ট কোভিড কণ্টেক্ট ট্ৰেচিং ইন দ্য কাণ্ট্ৰি চ' সবচে বেছি কোভিড কণ্টেক্ট ট্ৰেচিং কোনে কৰিছে কৰ্ণাটক কৰ্ণাটক এচিভছ হায়েষ্ট পাৰ পেচেণ্ট কোভিড 19 কণ্টেক্ট ট্ৰেচিং ইন দ্য কাণ্ট্ৰি আৰু কিবা জানিব আছে একো জানিব নাই বোলা লেটেষ্ট কোভিডটো আৰু জানি দেখিবলৈ ডাঙৰ কিন্তু একো জানিব নাই ইণ্টাৰনেশ্যনেল ইউ এন এইচ আৰ চি হিউমেন ৰাইটছ কমিশ্যন আছ মিয়ানমাৰ টু এনচিয়'ৰ চেফ ৰিটাৰ্ণ অফ ৰোহিংগিয়া সেই ৰোহিংগিয়া বিষয়টো বহুত লাইমলাইটত আছিলে ন হট টপিক একদম বাৰ্ণিং টপিক হয় নাই জুই জ্বলি আছে বাৰ্ণিং টপিক একদম তো কি কৈছে কৈছে যে ৰোহিংগিয়াবিলাকক আকৌ আনি ল'বলৈ হয় নাই ৰাখাইন ষ্টেট এটা তোমালোকে জানিব লাগিব ৰাখাইন ষ্টেট ইণ্টাৰনেট শ্বাটডাউন ইন ৰাখাইন ষ্টেট ৰাখাইন কেনেকৈ ইট ৱাজ আৰ দ্য গভৰ্ণমেণ্ট অফ মিয়ানমাৰ টু লিভ দ্য ইণ্টাৰনেট শ্বাটডাউন এটা ৰাখাইনত দিয়া আছে ৰাখাইন মিনি ধাৰণতে কাৰণবিলাক ৰাখাইনতে হৈছে এতিয়া এইটো মই কেলৈ আনিছোঁ ইয়াত কিবা এটা হৈ আছে জিংজিয়া ইয়াতে কিবা এটা হৈ আছে এতিয়া তোমাক ৰোহিংগিয়াছ নুসুধে এতিয়া তোমাক সুধিব পাৰে উইঘুৰ মুছলিম কি কাৰণে ইউ এছ চেনেটেও ইউ এছ পাৰ্লিয়ামেণ্টেও কি বিল এটা পাছ কৰিছে ইউ এছ কংগ্ৰেছে টু চেংচনছ এগেইনষ্ট দোজ পাৰ্চনছ হু আৰ ইনভল্ভ উইথ দ্য ইল ট্ৰিটমেণ্ট অফ ৰোহিংগিয়া মুছলিমছ হয় নাই তো উইঘুৰ জিংজিয়াং এতিয়া তোমাৰ জিঅ'গ্ৰাফিকেল বাউণ্ডেৰী চাই লোৱা জিংজিয়াং ক'ত আছে উইঘুৰ ইহঁতে কি ইহঁতে চেণ্ট্ৰেল এছিয়ান টাৰ্কিছ অৰিজিনৰ উইঘুৰ মুছলিমবিলাক ইহঁতৰ এগেইনষ্টত চাইনা বহুত মানে ৰেচিজম হৈ আছে ইহঁতক ডবোৱা চেষ্টা কৰিছে যেনেকৈ ৰোহিংগিয়াছৰ লগত হৈছে তো এইটো তুমি পঢ়িবা ঠিক আছে কি হয় কি নাই এবাৰ উইঘুৰ মুছলিম এইটো বহুত দিনৰ আগৰ পৰা কৈছে উইঘুৰ উইঘুৰ জিংজিয়াং প্ৰভিঞ্চ উইঘুৰ তোমালোকে খালি উইঘুৰ জানা জিংজিয়াং প্ৰভিঞ্চ ক'ত আছে জিঅ'গ্ৰাফিক লোকেশ্যন ইজ ইম্পৰ্টেণ্ট সেইকাৰণে মই এখন তোমালোকৰ মেপ আনি দিছোঁ কিমানটা হিউমেন ৰাইটছ কাউন্সিল কিমানটা মেম্বাৰ আছে 47টা কোন হয় প্ৰেচিডেণ্ট অফ 14 চাইকেল এলিজাবেথ টিচি ফিল্সবাৰ্গ এলিজাবেথ টিচি ফিল্সবাৰ্গ এলিজাবেথ টিচি ফিল্সবাৰ্গ ইজ দ্য প্ৰেচিডেণ্ট অফ দ্য 14 চাইকেল এটা ক'বা ছাৰ আপুনি এল টি টি কথা কিয় আনিলে কি কাৰণে টেৰৰিষ্ট অৰ্গেনাইজেশ্যনৰ ওপৰত কুৱেশ্যন সোধে এইটো আগৰ ট্ৰেণ্ড হয় সেইকাৰণে মই কাৰণ দুটা নিউজ মই পাইছোঁ এটা ডি ডি নিউজত পাইছোঁ এটা অল ইণ্ডিয়া ৰেডিঅ'ত পাইছোঁ চ' দিছ ইজ ইম্পৰ্টেণ্ট মই নিউজবিলাকক ইমান ইম্পৰ্টেণ্ট নিদিওঁ আনলেছ এণ্ড আনটিল ইট ইজ পাব্লিছড ইন অল ইণ্ডিয়া ৰেডিঅ' এণ্ড ডি ডি নিউজ কুৱেশ্যন পেটাৰ্ণ চাই ল'ব অল ইণ্ডিয়া ৰেডিঅ' গভৰ্ণমেণ্টৰ নিজৰ হয় ন ত' ইয়াৰ ওপৰৰ পৰাই গভৰ্ণমেণ্টে কুৱেশ্যন যায় এক্সামিনাৰ গ' টু হয় এইবিলাকেই হৈছে বেলেগবিলাক ইমান নাই হিন্দু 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 কয় মই হিন্দু ইমান পাত্তা নিদিওঁ কিন্তু কয় ন হিন্দু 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 এইটো কথা নহয় হিন্দুক মই ইমান পাত্তা নিদিওঁ
সব নিউজ দেখি খালি তোমার ক্রেডিবল সোর্সত চাবা। আৰু হিন্দুত জেনেৰেলি বেলেগ নিউজ বেলেগ নিউজ পেপাৰতকৈ ক্ৰেডিবল চ'ৰ্চ আহে, কিন্তু মোৰ কাৰণে গ'টো হিন্দু নহয়। কিন্তু মই মাল্টিপল চাইছোঁ পাকোঁ, গ'টো কিন্তু কেতিয়াও মোৰ কাৰণে হিন্দু নহয়। এতিয়া LTT হয় নাই, LTT কি কৈছে, শ্ৰীলংকান প্ৰেচিডেণ্ট, আকৌ UNHRC ওপৰত শ্ৰীলংকা প্ৰেচিডেণ্ট কেণ্ডিডেট ৰিফিউজ টু ৰিকগনাইজ দিলোঁ টিচাৰ অভাৰ প্ৰুভ ৱাৰ ক্ৰাইম ডিউৰিং LTT। এয়া কৰোণা আম্মান। এতিয়া ইয়াৰ পৰা আমাৰ কাৰণে ইম্পৰ্টেণ্ট কি হ'ব, LTT কি হয় বোলা চাওঁ, LTT কি হয়। লিবাৰেশ্যন টাইগাৰ্ছ অফ তামিল ইলাম, LTT ফুল ফৰ্ম কি আছে, লিবাৰেশ্যন টাইগাৰ্ছ অফ তামিল ইলাম, ষ্টাব্লিছ ইন 1976 বাই কি, ভেলুপিল্লাই প্ৰভাকৰণ, 2008ত মৰিলে ন, গুলি মাৰি মাৰি দিলে যে মৰিলে, এতিয়া খতম। হিষ্ট্ৰীবিলাক পঢ়িবা, ৰাজীৱ গান্ধী এছ'চিয়েশ্যনে কৰিছিল ন 21 মে'ত, হয় নাই, এয়া অন 21 মে' 1991 কোনে কৰিছিল, ধৰক কেম্পেইনটো কি, ব্লেক টাইগাৰ্ছ, তাহাঁতৰ চুইচাইড বম্বিং কোনে কৰে, এটা কি আছে, এটা বেলেগ তাহাঁতৰ এটা গ্ৰুপ আছে, এইটো নাম হয় ব্লেক টাইগাৰ্ছ। এই আদাৰ প্ৰমিনেণ্ট গ্ৰুপ চাই ল'বা দেই, আদাৰ প্ৰমিনেণ্ট গ্ৰুপ চাই ল'বা, তামিল ইলাম লিবাৰেশ্যন অৰ্গেনাইজেশ্যন তেলো, এইবিলাক সোধে, পিপল লিবাৰেশ্যন অৰ্গেনাইজেশ্যন অফ তামিল ইলাম, কি কাৰণে এইটো অলপ হট টপিক হয়, হট টপিক হয়, চবটো চাইনাৰ নেপালৰ ওপৰত নুসুধে ন, এইটো হট টপিক হয়, সেইকাৰণে কৈছোঁ, নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈ আছোঁ মই। কিন্তু লিবাৰেশ্যন ফ্ৰণ্ট অৰ্গেনাইজেশ্যন এৰ'ছ এইবিলাক কি হয় ভালকৈ পঢ়িবা। এতিয়া কি হয়, চায়েন্স এণ্ড টেকনলজি বহুত ইম্পৰ্টেণ্ট হৈ গৈছে। এয়া ইছৰো গেট পেটেণ্ট ফৰ লিকুইড কুলিং এণ্ড হিটিং গাৰ্মেণ্ট টু ৰিমুভ চুৱেট ইন স্পেচ ফ্লাইট। লিকুইড কুলিং এণ্ড হিটিং মানে কি, লিকুইড কুলিং এণ্ড হিটিং পেটেণ্ট পালে, হয় নাই, পেটেণ্ট মানে তেওঁলোকে এখন লাইচেঞ্চ পালে যে ময়ে এইটো বনাম, বেলেগ কোম্পানীয়ে চুৰ কৰিব নোৱাৰে। এইটো কি হয়, ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ হয়, হয় নাই, এটা ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট হয়। অৰ্গেনাইজেশ্যন ক'ত আছে, ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট জেনিভা, ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটৰ হেডকোৱাৰ্টাৰ ক'ত আছে, ৱৰ্ল্ড ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ অৰ্গেনাইজেশ্যন ক'ত আছে, ইটছ ইন জেনিভা। দ্য গাৰ্মেণ্ট ইজ মেড অফ বায়ো কম্পেটিবল ফেব্ৰিক্স এণ্ড পাৰ্টছ টু প্ৰভাইড কমফৰ্টেবল বডি টেম্পাৰেচাৰ এণ্ড ৰিমুভেল অফ চুৱেট। এইবিলাক ইমান জানিব নালাগে আৰু। এতিয়া LCHG মানে কি, LC লিকুইড কুলিং এণ্ড হিটিং গাৰ্মেণ্ট, লিকুইড কুলিং এণ্ড হিটিং গাৰ্মেণ্ট। এতিয়া গগনয়ান, গগনয়ান কিমান কৰোৰ প্ৰজেক্ট হয়, গগনয়ান 10,000, কেতিয়া স্পেচলৈ যাব, গগনয়ান 10,000 ৰুপিজ কৰোৰ প্ৰজেক্ট, ইট উইল গ' টু স্পেচ ইন বাই 2022, হয় নাই। আৰু গগনয়ান এটা কি, 4 ইণ্ডিয়ান এয়াৰফৰ্চ পাইলটছ আৰ আণ্ডাৰ গোয়িং অষ্ট্ৰেলিয়ান ট্ৰেইনিং ইন ৰাছিয়া, আউট অফ দিছ এটা হাইট অফ 400 কিলোমিটাৰ, গগনয়ানো আনিলো বুলি। IIT বম্বে ডেভেলপ চিপ ধুৰ টু নেভিগেট লোকেশ্যনছ। নাভিক আছে নহয় এটা, নাভিকৰ কথাও মই আনিছোঁ, তই ধুৰ এয়া চোৱা, টু ট্ৰেচ দ্য লোকেশ্যন অফ এ স্মাৰ্টফোন অৰ নেভিগেশ্যন ডিভাইচ আণ্ডাৰ এনি ৱেডাৰ কণ্ডিশ্যন, ৰিচাৰ্চাৰ্ছ অফ IIT বম্বে ফ্ৰম দ্য ডিপাৰ্টমেণ্ট অফ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং হেভ ক্ৰিয়েটেড দ্য চিপ নেম ধুৰ। ধুৰ কোনে ক্ৰিয়েট কৰিলে, হু ক্ৰিয়েটেড দ্য চিপ নেম ধুৰ, দেট ইজ ইলেক্ট্ৰিক ইঞ্জিনিয়াৰিং ব্ৰাঞ্চ অফ IIT বম্বে, জেনেৰেলি IIT বম্বে। To locate the exact position of the device, Dhruv sends and receives radio signals to India's Navic group of navigation satellite as well as US global positioning system based satellite. এটা তুমি কবা স্যার ইম্পর্টেন্ট কেলে মনত করা, যুনে UPSC দিছে ই গম পাব। মার্চেন্ট ডিসকাউন্ট রেট, মার্চেন্ট ডিসকাউন্ট রেট আর নিয়ার ফিল্ড কমিউনিকেশন কেনে কোশ্চেন উঠেছিল MDR এর উপর, UPSC MDR ওপৰত কেনেকৈ কোৱেশ্যন উঠিছিলে, আৰু NFC ওপৰত কেনেকৈ কোৱেশ্যন উঠিছিলে, কেনেকৈ কোৱেশ্যন উঠিছিলে, যোনে দিছে UPSC লাষ্ট 2 ইয়াৰ্ছ 2-3 ইয়াৰ্ছ যোনে চাইছে পেপাৰ, বা যোনে দিছে কি কোৱেশ্যন উঠিছিলে কমেণ্ট বক্সত মোক কোৱাচোন, যোনে মোক কয় যে ছাৰ নাহে, ছাৰ এইবিলাক কি পঢ়ায়, ছাৰ এইবিলাক কি নাহে, ইমান ডেপথত কেলৈ লাগে। খালি মোক এটা জবাব দিয়া তোমালোকে, MDR মাৰ্চেণ্ট ডিছকাউণ্ট ৰেট আৰু NFC নিয়াৰ ফিল্ড কমিউনিকেশ্যনৰ ওপৰত কি কোৱেশ্যন উঠিছিলে UPSC লাষ্ট 3 ইয়াৰ্ছ, সেইটো কোৱা, তাৰপিছত মোৰ ওচৰত মোক দেখাব আহিবা তুমি। বহুতে কয় ন, মই বহুতক কমেণ্ট পাওঁ ন অফলাইন ক্লাছতো কয় ন ছাৰ, বাছ তোমালোকে মাৰ্চেণ্ট ডিছকাউণ্ট ৰেট এণ্ড NFC ওপৰত কেনেকুৱা কোৱেশ্যন উঠিছে UPSC সেইটো বাছ চাবা। সেইকাৰণে মই এইটো কেলৈ কৈছোঁ, অসমৰ এবাৰ APSC উইল বি অফ দ্য UPSC চিলেবাছ, ফট যায়গী ফট যায়গী তোমালোক ফট যায়গী, বহু দিন গয়ে জব হম লোক 25 সাল প্ৰিভিয়াস ইয়াৰ কোৱেশ্যন কৰকে APSC ক্ৰেক কৰতে থে, থোড়া মেহনত কৰা পড়তা থা কহাঁ পে, ডেস্ক্ৰিপ্টিভ মেইনছ মে অৰ ইণ্টাৰভিউ মে, লেকিন वो दिन गयो रे भैया, और अच्छे दिन ना आए हैं ना अभी है और ना कभी आएंगे। बात यह है पॉलिटिकल या कोनो पॉलिटिकल एजेंडा सोला में, है ना, तुम लोग तो मोर निदर की है पॉलिक है फ्रेंड्स है मोर स्टूडेंट्स है कने खुशवर ठीक है ना, तुम लोग को कलप माने की कोयु दियो रे ने कोयु दिसो रे ने तुम लोग जे ने कने कोने क्वेश्चन दियो बयान पाबा रे मोनो तो लबा, जे तुम लोग निजा दादा
বা ভাইটি বা ছাৰ এনেকুৱা হিচাপে, হয়নে? সেই হিচাপে মই তোমালোকক কৈছোঁ। সেইকাৰণে মই এইটো ভাবিছোঁ যে মই তোমালোকক ইমান দি আছোঁ যেতিয়া মোৰ অলপ ৰাইটো বনে। যদি কোনোবা বেয়া পাইছে ডাইৰেক্ট কমেণ্ট বক্সত কৰিবা, ছাৰ এনেকৈ নক'ব, অফেণ্ড হ'ম। মই আগৰ পৰা এনেকুৱা, আই লাভ টু ছ'চিয়েলাইজ। কাৰোবাক যি কওঁ নহয় পৃথিৱীত কেতিয়া নকওঁ, মুখৰ আগত কৈ দিওঁ, বেটাৰ ন, তুমি বেয়া পালে মোক কৈ দিবা। পৃথিৱীত পালে কোনে কয়? কাৱাৰ্ডছ বেক বাইট, ৰাইট? IIT Bombay এইটো ক'লো, US গ্ল'বেল, এটা ইম্পৰ্টেণ্ট কি, নাভিক গ্ৰুপ অফ ছেটেলাইট। আৰু দিছ চিপ ইজ ডিজাইন ইন ছাচ এ ৱে দেট ইট কেন ৰিচিভ মাল্টিপল ফ্ৰিকুৱেঞ্চি বেণ্ডছ এণ্ড কেন হেণ্ডেল উইক ছিগনেলছ। The chip is designed in such a way that it can receive multiple frequency. জানাই আৰু নাভিকৰ ওপৰত কি কি US গ্ল'বেল পজিশ্যন ছেটেলাইট চাই ল'বা। এতিয়া 9 GPS ছেটেলাইট, নাভিকৰ আণ্ডাৰত কেইটা GPS ছেটেলাইট আছে? দেৰ আৰ 9 GPS ছেটেলাইট। এটা বাইডু আছেতো, বাইডু আছে, বাইডু নিউজো আছে চাইনা, ডোণ্ট ৱৰি। এয়া অলদো ইণ্ডিয়া হেজ মেনি নেভিগেশ্যন ছেটেলাইট, ইট ডজ নট হেভ এ কমাৰ্চিয়েল ৰিচিভাৰ আনটিল নাও। এয়া কোনে কোনে হেল্প কৰিছে? মাইটি, মাইটি কোন? রবিশঙ্কর প্রসাদ, মিনিস্টার অফ ইলেকট্রনিক্স এন্ড ইনফরমেশন টেকনোলজি, রবিশঙ্কর প্রসাদ। হি ইজ ফ্রম পাটনা সাহিব, বিহার কনস্টিটিউয়েন্সি, হয় না? হ্যাজ ফান্ডেড দ্য ধুর প্রজেক্ট, ওয়ার দ্য সোসাইটি ফর অ্যাপ্লাইড মাইক্রোওয়েভ ইলেকট্রনিক্স এন্ড রিসার্চ। সমীর, সমীর মানে কি? সোসাইটি ফর অ্যাপ্লাইড মাইক্রোওয়েভ ইলেকট্রনিক্স ইঞ্জিনিয়ারিং এন্ড রিসার্চ। সমীর ইজ এ নোডেল এজেন্সি, নোডেল এজেন্সি আর দ্য ইন্ডিয়ান স্পেস ইসরো হেল্প করেছে, হয় না? ধ্রুব সেন্স এন্ড রিসিভ কেন কাম করে? নাভিক স্যাটেলাইট 36,000 কিলোমিটার, 36,000 কিলোমিটার অফ দ্য আর্থ সার্ফেস, না চেঞ্জিং ইজ অলসো, মানে সব এইটো পঢ়ি ল'বা আৰু। ডিজিটেল সিগনেল, এইটো এনালগ টু ডিজিটেল কনভার্টার কি হয়, UPSC কোয়েশন মনে, সেইকাৰণে মই কৈছোঁ। এয়া আহি গ'ল আমাৰ ফ্ৰেণ্ড, চাইনা লঞ্চেছ ফাইনেল বেইডু স্যাটেলাইট টু কমপ্লিট GPS লাইক নেভিগেশ্যন সিস্টেম। বা তাহাঁতৰ, আমাৰে নাই, তাহাঁতৰ থাকিব। ইট কমপ্লিট এ নেভিগেশ্যন স্যাটেলাইট কনষ্টেলেশ্যন ডেকেডছ ইন দ্য মেকিং, মানে বহুত দিনৰ পৰা চেষ্টা কৰিছে। ডেকেডছ মানে কি? 10 years ৰেফাৰ টু এজ এ ডেকেড, ডেকেডছ মানে কি? মোৰ দেন 10 years, অবভিয়াছ কথা, মোৰ দেন 20 years হ'ল, বহুতৰ পৰা চেষ্টা কৰি আহিছে। লং দ্য ফাইনেল মেম্বাৰ অফ ইট বাই টু চি কনষ্টিটিউশ্যন মেকিং ইট এ লং মাৰ্চ, লং মাৰ্চ কাৰ ৰকেট হয় সোধে? লং মাৰ্চ ইজ এ ৰকেট অফ চাইনা, জিংচিয়াং ছেটেলাইট লঞ্চ ইন চাউদাৰ্ণ চাইনা। এয়া দ্য BDS-3 কনচিষ্ট অফ এ টোটেল অফ 30 ছেটেলাইট সোধে, ইনক্লুডিং 24 MEO ছেটেলাইট এণ্ড ইক্সো ছেটেলাইট। এণ্ড তোমালোকৰ আজি হোমৱৰ্ক কি? MEO কি হয়, ইক্সো কি হয়, BDS কি হয়? ইণ্ডিয়া টু ইজ বিল্ডিং ইজ নেভিগেশ্যন ছেটেলাইট ছিষ্টেম কল দ্য, এতিয়া নাভিক নহয়, তোমাৰ IRNSS নেভিগেশ্যন ছেটেলাইট ছিষ্টেম। আমাৰ ইণ্ডিয়াৰ কি? ইণ্ডিয়ান ৰিজনেল নেভিগেশ্যন ছেটেলাইট ছিষ্টেম, IRNSS, ইণ্ডিয়ান ৰিজনেল নেভিগেশ্যন ছেটেলাইট ছিষ্টেম, উইথ এন অপাৰেশ্যনেল নেম অফ নাভিক। এয়া চোৱা, একচুৱেলি নামটো কি? IRNSS, মানে ইণ্ডিয়ান ৰিজনেল নেভিগেশ্যন ছেটেলাইট ছিষ্টেম, আৰু অপাৰেশ্যন নামটো কি? নাভিক। কিবা এটা শাওমিৰ ফোন এটা আহিছে ন নাভিক, এই ফোনটো কি? কমেণ্ট বক্সত মোক ক'বা। ফাৰ্ষ্ট ফোন, হয় নাই? কামছ উইথ ইণ্ডিয়াছ নাভিক ছিষ্টেম চিপ। MEO মানে আহি গ'ল ইয়াতে, মিডিয়াম আৰ্ট অৰ্বিট, ইনক্লাইন জিঅ' চিংক্ৰনাছ অৰ্বিট এণ্ড জিঅ' ষ্টেচনেৰী আৰ্ট অৰ্বিট, GEO আহি গ'ল তোমালোকৰ কাৰণে, কামটো ইজি হ'ল, হয় নাই? এতিয়া উইল গ' টু ৱাইল্ড লাইফ। এয়া DRI বাস্ট, এক্সটিক বাৰ্ডছ ট্ৰেফিকিং চিণ্ডিকেট। এক্সটিক বাৰ্ডছৰ ওপৰত মই কি কৈছিলোঁ? এক্সটিক বাৰ্ডছৰ ওপৰত এটা ক্লাছ আছে মোৰ, লেকচাৰ এটা আছে, লেকচাৰটো চাবা, তাত মই ভালকৈ এক্সপ্লেইন কৰিছোঁ। কি এক্সপ্লেইন কৰিছোঁ? চাইটছ, IUCN আৰু চাইটছৰ Schedule 1, Schedule 2 আৰু Schedule 3 বাৰ্ডছ ভালকৈ মই এক্সপ্লেইন কৰিছোঁ, চাবা। দ্য বাৰ্ডছ আৰ চিজ আণ্ডাৰ প্ৰভিজন অফ দ্য কাষ্টমছ এক্ট এণ্ড ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972, সেই বাৰে বাৰে মই কওঁ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 চাই যাবা। অফেন্সেছ আণ্ডাৰ ইজ এক্সট্ৰা পানিছেবল টু চেণ্টেন্স অফ আপ টু 7 years ইন প্ৰিজন। দ্য ডাইৰেক্টৰ অফ ৰেভিনিউ ইণ্টেলিজেন্স হেজ এৰেষ্টেড 2 persons ইনভলভড ইন ইলিগেল ৱাইল্ড লাইফ স্মাগলিং চিণ্ডিকেট এণ্ড সিজ দ্য কনচাইনমেণ্ট অফ 22 এক্সটিক মাকাউছ। এয়া ৱাইল্ড লাইফ স্মাগলিং চিণ্ডিকেট এণ্ড সিজ দ্য কনচাইনমেণ্ট অফ 22 এক্সটিক মাকাউছ। দ্য বাৰ্ডছ হেড বিন স্মাগল ফ্ৰম বাংলাদেশ টু কলকাতা, ইমান চাব দৰকাৰ নাই। এতিয়া জইণ্ট অপাৰেশ্যন কাৰ আছে? ৱাইল্ড লাইফ ক্ৰাইম কণ্ট্ৰল ব্যুৰ' আৰু এক্টিভ কোঅপাৰেশ্যন কাষ্টম ডিপাৰ্টমেণ্ট কলকাতা এয়াৰপৰ্ট। দ্য বাৰ্ডছ আইডেণ্টিফাইড এট হাইচিন্থ মাকাও আৰু পেচকুইট পেৰট, চিভিয়াৰ মাকাও আৰু হান্স মাকাও। চ' আমাৰ কাৰণে কি ইম্পৰ্টেণ্ট হৈ গ'ল? মাকাওটো আমাৰ কাৰণে, মাকাও ইম্পৰ্টেণ্ট হৈ গ'ল। দে আৰ অল প্ৰটেক্টেড স্পেচিছ আণ্ডাৰ দ্য কনভেনশ্যন অন ইণ্টাৰনেশ্যনেল ট্ৰেড ইন এণ্ডিজেন স্পেচিছ, মানে চাইটছ অফ ৱাইল্ড ফ'না উইথ হাইচিন্থ মাকাও বিন একৰ্ডেড দ্য হায়েষ্ট প্ৰটেকশ্যন এণ্ড লিষ্টেড এণ্ড এপেণ্ডিক্স 1।
শেডিউল নহয় একচুৱেলি এপেণ্ডিক্স ওৱান আছিলে এপেণ্ডিক্স ওৱান এপেণ্ডিক্স টু এপেণ্ডিক্স ওৱানত যোন থাকে তাহাঁতক কি তুমি চেল টেল কৰিব নোৱাৰা চেল এক্সপৰ্ট এইবিলাক কৰিব নোৱাৰা টুত মে বি কৰিব পৰা চিট পূৰা কৰিব দিছে প্ৰটেকশ্যন দ্য চাইটছ ইন ইম্পেক্ট বেন ইন গ্ল'বেল এণ্ড ডমেষ্টিক ট্ৰেড বাই স্পেচিছ ডাইৰেক্টৰ অফ ৰেভিনিউ ইণ্টেলিজেঞ্চ ইয়াতে কাষ্টমছো আহে হা ইয়াতে কিন্তু চি বি আই চি কাম নাই আকৌ এইটো মৰ থাকিব ইয়াৰ কাষ্টমছ বেলেগ ধৰণৰ মিষ্টাৰ শ্ৰী বালেশ কুমাৰ ডাইৰেক্টৰ জেনেৰেল স্পৰ্টছ গ্ৰিগৰ ডিমিট্ৰভ টেষ্ট পজিটিভ ফৰ কভিড নাইণ্টিন আদ্ৰিয়াটোৰ এতিয়া মেইন ইম্পৰ্টেণ্ট কি কাৰণে মই দিলোঁ এওঁ অলপ মানে দামী প্লেয়াৰ হয় মই সেইকাৰণে দিছোঁ এতিয়া মেইন কথা তোমালোকে এইটো গম পাব লাগিব ইয়াতে হি বিলংছ ফ্ৰম উইচ কাণ্ট্ৰি ছাৰ্বিয়া ছাৰ্বিয়া ছাৰ্বিয়াৰ পৰা কোন আছে নোভাক জকোভিচ ছাৰ্বিয়াৰ পৰা আছে ন নোভাক জকোভিচ ৱৰ্ল্ড নম্বৰ ওৱান এতিয়া চাই ল'বা নোভাক জকোভিচ হি বিলংছ টু ছাৰ্বিয়া ছাৰ্বিয়া কি বেলগ্ৰেড হয় নাই আৰু ডিনাৰ বেলগ্ৰেড কেপিটেল কাৰেঞ্চি ডিনাৰ নোভাক জকোভিচ ৱৰ্ল্ড নম্বৰ ওৱান নম্বৰ টু কোন ৰাফেল নাডাল ৰাফেল নাডাল তেওঁ ক'ৰ হয় তেওঁ স্পেইনৰ হয় মই বাৰে বাৰে কওঁ স্পেইনত কি আছে ৱৰ্ল্ড টুৰিজম অৰ্গেনাইজেশ্যন আৰু স্পেইন নম্বৰ ফাৰ্ষ্ট ইন ৱৰ্ল্ড টুৰিজম অৰ্গেনাইজেশ্যন ইণ্ডেক্স ইণ্ডিয়া 34th ছাৰ্বিয়া বেলগ্ৰেড ডিনাৰ তো যোনক বুলি আছে গ্ৰিগৰ ডিমিট্ৰভ ইজ ফ্ৰম হুইচ কাণ্ট্ৰি শ্বি ইজ ফ্ৰম ছাৰ্বিয়া এয়া এছ'চিয়েশ্যন অফ প্ৰফেচনেল টেনিছ ATP চেয়াৰমেন কোন এণ্ড্ৰিয়া গোন্ডেনজি চেয়াৰমেন চোৱা এইটো মেনৰ কাৰণে হয় হা আৰু এইটো বুমেনৰ কাৰণে হয় মনত ৰাখিবা দুটা বেলেগ বেলেগ হয় তো বুমেনৰ চেয়াৰমেন আৰু CEO কোন ষ্টিভ ছাইমন আৰু মেনৰ কোন হয় এণ্ড্ৰিয়া গাউডেনজি ইয়াৰে হেডকোৱাৰ্টাৰ ক'ত আছে লণ্ডন আৰু ইয়াৰো হেডকোৱাৰ্টাৰ আছে লণ্ডন গম পালা আৰু এটা মই তোমালোকক কৈ দিছো ৰেংকিং বুমেনৰ কোন আছে আচ্ছা লেটেষ্ট ফাৰ্ষ্ট গ্ৰেণ্ড শ্লেম কি আছিলে অষ্ট্ৰেলিয়ান অপেন কিহত খেলে এক্ৰিলিক হাৰ্ড কৰ্টত কোনে জিকিছিলে বুমেন ছফিয়া কেনিন ছফিয়া কেনিন ক'ৰ USA আৰু মেনৰ কোনে জিকিছিলে নোভাক জকোভিচ তেওঁ ক'ৰ ছাৰ্বিয়া হয়নে ৱৰ্ল্ড নম্বৰ ওৱান এতিয়া বুমেন ৱৰ্ল্ড নম্বৰ ওৱান কোন এছলি বাৰ্টি এছলি বাৰ্টি ক'ৰ অষ্ট্ৰেলিয়া ৱৰ্ল্ড নম্বৰ টু কোন চিমোনা হালেপ চি বিলং ফ্ৰম ৰোমানিয়া চিমোনা হালেপৰ ওপৰত কুৱেশ্যন কৰিছে ৰোমানিয়া বুকাৰেষ্ট কেপিটেল আৰু নিউ কাৰেঞ্চি চ' কি ক'লো এছলি বাৰ্টি ৱুমেনছৰ নম্বৰ ওৱান মেনৰ নম্বৰ ওৱান শুনি লোৱা মেনৰ নম্বৰ ওৱান কোন নোভাক জকোভিচ নম্বৰ টু কোন ৰাফেল নাডাল ৰাফেল নাডাল কোনটো কাণ্ট্ৰি স্পেইন স্পেইনৰ কেপিটেল কি মাদ্ৰিদ কাৰেঞ্চি কি ইউৰো নোভাক জকোভিচ কোন কাণ্ট্ৰি ছাৰ্বিয়া কেপিটেল বেলগ্ৰেড কাৰেঞ্চি ডিনাৰ বুমেন WTA ৰেংকিং বুমেন এইটো ATP ৰেংকিং মেনৰ WTA প্ৰথম কোন এছলি বাৰ্টি এছলি বাৰ্টি কোন এছলি বাৰ্টিয়ে হায়েষ্ট অনাৰ অফ অষ্ট্ৰেলিয়াও জিকিছে কিন্তু মনত ৰাখিবা তেওঁ নিজৰ কাণ্ট্ৰি তাৰপিছত এছলি বাৰ্টি নম্বৰ ওৱান তেওঁ অষ্ট্ৰেলিয়াৰ হয় ঠিক আছে নম্বৰ টু চিমোনা হালেপ চিমোনা হালেপ ক'ৰ হয় ৰোমানিয়া কেপিটেল কি বুকাৰেষ্ট আৰু কাৰেঞ্চি কি লিউ মনত ৰাখিবা সুধে এতিয়া এৱাৰ্ডছ এণ্ড ৰিকগনিশ্যনছ অমর্ত্য সেন টু বি অ্যাওয়ার্ডেড দ্য 2020 পিস প্রাইজ অফ দ্য জার্মান বুক ট্রেড ফর হিজ ওয়ার্ক অন ইস্যুস অ্যারাউন্ড গ্লোবাল জাস্টিস সো গ্লোবাল জাস্টিসের উপর কি জার্মান পাবলিকেশন এটা জার্মান বুক ট্রেডে কি দিব অ্যাওয়ার্ড দিব হয় না অমর্ত্য সেন ইমান চাব নালাগে আমি জার্মানি ক্যাপিটাল কি বার্লিন কারেন্সি ইউরো আর ফ্র্যাঙ্ক ওয়াল্টার স্টেনমায়ার ফ্র্যাঙ্ক ওয়াল্টার স্টেনমায়ার কি হয় প্রাইম মিনিস্টার আর চ্যান্সেলর কোন অ্যাঞ্জেলা মার্কেল বাস ইমানে জানিবা এতিয়া অমর্ত্য সেনে নোবেল প্রাইজ কেতিয়া পাইছিলে নোবেল মেমোরিয়াল প্রাইজ ইকোনমিক সায়েন্সেসত পাইছিলে কেতিয়া পাইছিলে 98ত পাইছিলে চাওঁ এপইণ্টমেণ্ট কি আছে এয়া RBI রিএপইণ্টেড নটরাজন চন্দ্রশেখর এস নটরাজন চন্দ্রশেখর অলরেডি কি হয় টাটা সানসর অলরেডি তেওঁ হয় ইয়াতে লিখাই আছে নমিনেট নটরাজন ফুল টাইম এইটো RBI কাক নমিনেট কৰিলে নটরাজন চন্দ্রশেখর এস ডাইরেক্টর অফ সেন্ট্রেল বোর্ড
The central government has renominated Sri Natarajan Chandrasekhar as a part-time non-official director on the Central Board of Reserve Bank of India. For further information, Chandrasekhar has been a part of the Tata Company since 1987. 1987, he was appointed as the chairman of Tata Group. Teo kun hai? Chairman of Tata Group. Headquarter court, Mumbai. It is RBI hile no? IFTAS of Brota news asset. IFTAS ki hoi. Tumhi ko pasa IFTAS ki hoi. Indian Financial Technology and Allied Services. Most expected. Indian Financial Technology and Allied Services. IFTAS, a wholly owned subsidiary of Reserve Bank of India, announces the appointment of Sri T. Ravi Shankar as chairman. T. Ravi Shankar chairman or N. Rajendran as CEO of the organization. Itia, training institute about question bone. Training institution or subsidiary about question bone, hekanema low institute, huh? Halkeswa. Has 6 training establishments. 3, namely RBI Academy, College of Agricultural Banking, and Reserve Bank of India Staff College, a part of Reserve Bank. Training Institute Tinikon. Aru National Institute of Bank Management, Indira Gandhi Institute for Development Research, Aru Institute of Development in Banking Technology. Ebla autonomous. So Reserve Bank under Kikon? Sokon Training Institute. Se. Reserve RBI report. Light Gusi quality aru rakhi na thako recording mo nokoru ji hoise ji nai alap comti pohor bear koru aku mo ahi kene recording nokoru ready pad pa utu malgo video tu malgo puni bolage no aku bisara ko record kune koru jodi bear picture hoise bear na pabaru ha so ki koisilu mo RBI academy hoy na RBI academy ki hon sokon training institute ase hoy na tini kon RBI aru tini kon tomar autonomous autonomous to tini kon saba ki hoy thik ase eta subsidiaries wa DICGC mane deposit insurance and credit guarantee corporation of india DICGC under kiman paisa cover hoy 5 lakh ha 5 lakh bank or je account hua tumaloke bank or je paisa thua jodi 5 lakh logot 5 lakh logot tumaloke jodi 5 lakh dora 6 lakh thake tumar 5 lakh paba tumal 1 lakh taka tumar mara gol thik ase DICGC তারপর ভারতীয় রিজার্ভ ব্যাংক নর্থ মুদ্রণ প্রাইভেট লিমিটেড রিজার্ভ ব্যাংক ইনফরমেশন টেকনোলজি প্রাইভেট লিমিটেড আর ইন্ডিয়ান ফাইন্যান্সিয়াল টেকনোলজি এলএস লিমিটেড কেখন এখন দুখন তিনখন চাইখন সো সাবসিডিয়ারি কিমান আছে মোস্ট ইম্পর্টেন্ট এতিয়া আমিষ ত্রিপাঠী লঞ্চেছ নিউ বুক লেজেন্ড অফ সুহেল দেব দ্য কিং হু সেভড ইন্ডিয়া সো এখন বুক লেজেন্ড অফ সুহেল দেব দ্য কিং হু সেভড ইন্ডিয়া কার হয় আমিষ ত্রিপাঠীর হয় সেদিনে এইবিলাক ইমান জানিব নালাগে এটা বেস্ট সেলিং অথার এটা চাবা হ্যাঁ এইটো হৈ গ'ল এটা আৰু এটা বস্তু চাবা রাবণ এনামি অফ আর্যভট্টার কা হয় রাবণ এনামি অফ আর্যভট্টাও হয় মিস্টার আমিষ ত্রিপাঠী এখানে মই লৈ আনিলো আৰু পাবলিকেশ্যন হাউচ হয় ওয়েষ্টলেণ্ড পাবলিকেশ্যন বাস আমাৰ কি জানিব লাগে মেইনলি আমাৰ এইটো জানিব লাগে যে লেজেণ্ড অফ সুহেল দেৱ কোনে লিখিছিলে আমিষ ত্রিপাঠী আৰু ৰাবণ এনিমি অফ আর্যভট্টা কোনে লিখিছিলে সুহেল পাঠী বাস অ সৰি আমিষ ত্রিপাঠী অবিচৰি চাই লওঁ এইটো ইম্পৰ্টেণ্ট মেজৰ জেনেৰেল লক্ষ্মণ সিং লেহেল তো লক্ষ্মণ সিং লেহেল ৱাজ ৱাট যেনেকে অৰ্জুন সিঙৰ আহিছিল ন ৱাজ ৱাট তেওঁ কি লক্ষ্মণ সিং লেহেল তেওঁ বিলংস টু দ্য আৰ্মি পাৰ্চনেল হয় নাই ইন দ্য ৱাৰ অফ 1971 ইজ অফ দ্য 50 আৰু তেওঁ বীৰ চক্ৰও পাইছিল ভেটেৰান জাৰ্নেলিষ্ট ফৰ্মাৰ এম পি বিশ্বমোহন গুপ্তা বিশ্বমোহন গুপ্তা কি আছিলে বিশ্বমোহন গুপ্তা আছিলে পলিটিচিয়ান ৱাজ দ্য ফাউণ্ডাৰ এণ্ড চেয়াৰমেন এণ্ড এডিটৰ অফ চিফ এণ্ড তেজ বন্ধু গ্ৰুপ অফ পাব্লিকেশ্যনছ আৰু তেওঁ প্ৰেছ ক্লাব অফ ইণ্ডিয়াৰো ফাউণ্ডিং মেম্বাৰ আছিলে প্ৰেছ ক্লাব অফ ইণ্ডিয়া এয়া পূর্ণিমা জানজানি জানানি পূর্ণিমা জানানি তেও কি আছিল তেও শুটার আছিল তেও 10 মিটার এয়ার রাইফেলৰ এটা ন্যাশনাল ৰেকৰ্ড আছে ন্যাশনাল ৰেকৰ্ড হোল্ডাৰ
in 10 meter air rifle. She was honored with the Shiv Chhatrapati Sport Award by the Maharashtra government. Teo Dhukal. Unam Janane Kunasle, Teo Shooter. So, guys, thank you for the session. Mazore light busi goal. তাৰপিছত কিবা কিবি হ'ল অকণমান বাকী আছিলে সেইকাৰণে কি কৰিম আৰু অকণ ৰখিতো নাথাকো তো তোমালোকে মই যিমান পাৰোঁ জল্দি আপলোড কৰোঁ যাতে তোমালোকৰ যোৱাকালি নিউজো মিছ হৈছে ন আজি তোমালোকে চব পাই যাওঁ চ' গাইজ আই হোপ তোমালোকে ছেশ্যনটো চালা তোমালোকে বুজিলা তোমালোকে এইটো নাভাবা যে ছাৰে আজি বহুত কথা কিয় কোৱা নাই কাৰণ তোমালোকৰ ভিতৰত মই এপ্ৰ'চ এটা আনিব বিচাৰিছোঁ এটা এনেকুৱা এপ্ৰ'চ এটা আনিব বিচাৰিছোঁ কি তোমালোকে নিজে মানে খুচিয়াই কিনে বস্তুবিলাক বিচাৰা সেইটো যেতিয়ালৈকে তোমালোকৰ নহ'ব নহয় তেতিয়ালৈকে তোমালোকে কিন্তু এক্সাম ক্ৰেক কৰা বহুত ডিফিকাল্ট হ'ব সেইটো কাৰণে মই তোমালোকৰ ভিতৰত এটা কি এটা মানে ট্ৰিট আনিম সেইটো মোৰ লগত গৈছা ন মোৰ লগত আহিছা ন কিছুমান মানে ৱেজ আছে টু গেট ইউ ক্লোজাৰ টু ছাকচেছ সেইবিলাক ৱেজ মই মানে তোমালোকৰ তাত মানে ইমপ্লিমেণ্ট কৰিছোঁ গম পাইছা যিমান পাৰো মই কৈ দিছোঁ কিন্তু আগতে মই যোনবিলাক বহুত ব্ৰডত এক্সপ্লেইন কৰিছোঁ বহুত মানে ব্ৰডলি এক্সপ্লেইন কৰিছোঁ সেইবিলাক এতিয়া আৰু এক্সপ্লেইন নকৰোঁ আৰু চ' গাইজ হোপ তোমালোকে এইটো লেকচাৰ এপ্ৰিচিয়েট কৰিছা চ' তোমালোকে নতুন চেনেল হয় তোমালোকে ছাবস্ক্ৰাইব কৰি দিয়া যাতে মেক্সিমাম ইউজাৰ আমাৰ ইয়াতে জইন হ'ব পাৰে লাইক কৰা শ্বেয়াৰ কৰা আৰু ভালকৈ পঢ়া পি ডি এফখন প্লিজ মোৰ ৰিকুৱেষ্ট কৰিছোঁ ইট ইজ আটমষ্ট ৰিকুৱেষ্ট প্লিজ পি ডি এফখন ভালকৈ ৰাখি কিনে পঢ়িবা এবাৰ দুবাৰ লেকচাৰটো চোৱা যদি বুজি পি ডি এফখনো পঢ়িবা এনেই মই পি ডি এফ দিয়া নাইতো এইটোতো চ'ৰ্চৰ পৰা কালেক্ট কৰি কিনে বস্তুবিলাক এনেই দিয়া নাইতো কিবা এটা ৰিজন হ'ব ন মই দি আছোঁ চ' গাইজ থেংক ইউ ফৰ ইয়ৰ টাইম বি ৱেল আৰু গুৱাহাটীত বহুত কৰোণা ওলাই আছে চ' ছেফ ডিষ্টেন্সিং মেইনটেইন কৰা আৰু অলপ কেয়াৰফুল হোৱা ঠিক আছে বাই বাই হেভ এ নাইচ ডে হেভ এ গ্ৰেট টাইম এহেড আৰু চাও